নমস্কাৰ, মই অতনু ভূঞা। আপোনালোকে চাই আছে ডি ৱাই 365ৰ বিশেষ অনুষ্ঠান স্পষ্টবাদ। বিটিআইডিত নতুনকৈ সংঘাত আৰম্ভ হৈছে। আমি দেখা পাইছিলোঁ যে 24 ঘণ্টাৰ পূৰ্বে আন্দোলনৰ পথ লৈছিল, বন্ধৰ কাৰ্যসূচী গ্ৰহণ কৰা হৈছে, আৰক্ষীয়ে গুলীচালনা কৰিবলগীয়া হৈছে, আৰক্ষীয়ে লাঠিচালনা কৰিবলগীয়া হৈছে। এই সমগ্ৰ পৰিস্থিতিৰ বাবে দায়ী আচলতে এক ভূমিনীতি। বিটিআইডিত জনজাতিসকলৰ বাবে এক ভূমিনীতি প্ৰস্তুত কৰা হৈছে বুলি অনাবৰুসকলে অভিযোগ কৰিছে আৰু কোৱা হৈছে যে ইয়াত অনাবৰুৰ অধিকাৰ ভংগ কৰা হৈছে। অৰ্থাৎ BTC যি চুক্তি আছিল সেই চুক্তি উলংঘা কৰি নতুনকৈ ভূমিনীতি নিৰূপণ কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে আৰু ইয়াৰ বাবে BTIDৰ প্ৰশাসনক দোষাৰোপ কৰা হৈছে, বিশেষকৈ BPFক দোষাৰোপ কৰা হৈছে। এনে অৱস্থাত তীব্ৰ মতানৈক্যৰ সৃষ্টি হৈছে। এইখিনি সময়তেই যিটো সময়ত বড়োলেণ্ডৰ দাবীত 50-50 দাবী উত্থাপন হৈ আছিল, সেই সময়ত কোকৰাঝাৰ সমষ্টিৰ অনাবৰুসকলক প্ৰতিনিধিত্ব কৰি সাংসদ হোৱা নৱশৰণীয়াই কৈছে যে প্ৰয়োজন সপক্ষে এতিয়া BTIDক 70-30 ভাগ কৰিব লাগে, অৰ্থাৎ 70% অনাবৰু আছে, 30% বড়ো আছে, তাৰ মাজত ভাগ কৰিব লাগে। গতিকে এই সমগ্ৰ বিষয়টোক লৈ এতিয়া দুই পক্ষৰ মাজত তীব্ৰ সংঘাত সৃষ্টি হৈছে। আমি সকলোৱে জানো যে এইখিনি সময়ত দুটা মেৰুত অৱস্থান গ্ৰহণ কৰিছে দুজনকৈ সাংসদে, BPFৰ সাংসদ বিশ্বজিৎ দৈমাৰী আৰু অনাবৰুসকলক প্ৰতিনিধিত্ব কৰা কোকৰাঝাৰ সমষ্টিৰ সাংসদ নৱশৰণীয়া। বিশ্বজিৎ দৈমাৰী ৰাজ্যসভাৰ সাংসদ আৰু নৱশৰণীয়া হৈছে লোকসভাৰ সাংসদ। এই দুই সংঘাত মাজত এতিয়া তীব্ৰ সংঘাত সৃষ্টি হৈছে। দৰ্শকক জ্ঞাত তথ্য জনাবলৈ পাই আমি সুখী হৈছোঁ, প্ৰথমবাৰৰ বাবে টেলিভিজন চেনেলত একেলগে বিশ্বজিৎ দৈমাৰী আৰু নৱশৰণীয়া আজি স্পষ্টবাক অনুষ্ঠানত মুখামুখি হ'বলৈ সাজু আছে। দুয়োজন বৰ্তমান নতুন দিল্লীত আছে। যি কি নহওক, আজি আমি চৰ্চা কৰিব ওলাইছোঁ যে প্ৰকৃততে 50-50 যুক্তিযুক্ততা আছে নে 70-30 যুক্তিযুক্ততা আছে। দুজন ব্যক্তি, দুজন ৰাজনৈতিক নেতা, এজন বিশ্বজিৎ দৈমাৰী, তেওঁ হ'ল BPFৰ ৰাজ্যসভাৰ সাংসদ। BPF এনে এটা দল যিটো দল এটা সময়ত অস্ত্ৰধাৰী দল আছিল, এটা সন্ত্ৰাসবাদী সংগঠন আছিল, এটা পৃথকবাদী সংগঠন আছিল, BLT। BLTৰ পৰা BPF গঠন হৈছিল। ইয়াৰ বিপৰীতে নৱশৰণীয়া এটা সময়ত আছিল এজন দুৰ্ধৰ্ষ আলফা সদস্য, যাৰ নাম আছিল হীৰাশৰণীয়া। হীৰাশৰণীয়া আছিল 709 বেটেলিয়নৰ কমাণ্ডেণ্ট আৰু সমগ্ৰ অসমত হীৰাশৰণীয়া এটা সময়ত সন্ত্ৰাসৰ সৃষ্টি কৰিছিল। কিন্তু হীৰাশৰণীয়াই অস্ত্ৰ ত্যাগ কৰি পৰৱৰ্তী সময়ত মূলসুঁতিলৈ উভতি আহিছিল আৰু BPFৰ দৰে শক্তিশালী দলক পৰাভূত কৰি কোকৰাঝাৰ সমষ্টিৰ পৰা লোকসভালৈ হীৰাশৰণীয়া উৰফে নৱশৰণীয়া নিৰ্বাচিত হৈছিল। গতিকে কল্পনা কৰক, একেখন ষ্টুডিঅ'ত নৱশৰণীয়া আৰু বিশ্বজিৎ দৈমাৰী যদি মুখামুখি হয় কি পৰিৱেশৰ সৃষ্টি হ'ব। দৰ্শকসকলে নিশ্চয় কল্পনা কৰিছে যে এনে অৱস্থাত আজি স্পষ্টভাগত দুই পক্ষৰ মাজত তীব্ৰ মতভেদৰ সৃষ্টি হ'ব, সাংঘাতিক চিঞৰ বাখৰ হ'ব, কোলাহাল হ'ব, যাৰ চিঞৰ বাখৰৰ মাজত হয়তো দৰ্শকে ক'ব যে TRPৰ স্বাৰ্থত আমি এনেকৈ চিঞৰ বাখৰ লগাইছোঁ। কিন্তু নাই, আমি সেই চিঞৰ বাখৰ আজি লগাব বিচৰা নাই। আজি নতুন দিল্লীত বৰ্তমান এই মুহূৰ্তত আমি দেখুৱাম যে পৃথক পৃথকভাৱে নিজ নিজ কোৱাৰ্টাৰত উপস্থিত আছে বিশ্বজিৎ দৈমাৰী আৰু নৱশৰণীয়া। এয়া বিশ্বজিৎ দৈমাৰী আৰু নৱশৰণীয়া আমাৰ অনুষ্ঠানত ভাগ ল'বৰ বাবে উপস্থিত আছে। তেওঁলোকৰ সৈতে আমি আজি পোনে পোনে কথা পাতিবলৈ চেষ্টা কৰিম। দৰ্শকৰ জ্ঞাত অৰ্থে জনাওঁ, বিশ্বজিৎ দৈমাৰী, নৱশৰণীয়া, আপোনাক ধন্যবাদ। আপোনালোকে অকণমান অপেক্ষা কৰক, আপোনালোকৰ কাষলৈ যাম। কিন্তু বাস্তৱ সত্যটো হ'ল আজি আমি টেকনিকেলি এনেধৰণৰ ব্যৱস্থা কৰিছোঁ যাতে বিশ্বজিৎ দৈমাৰীয়ে যি প্ৰশ্নৰ উত্তৰ দিয়ে সেই উত্তৰখিনি নৱশৰণীয়াই নুশুনে আৰু নৱশৰণীয়াই যি উত্তৰ দিয়ে সেই উত্তৰখিনি যাতে বিশ্বজিৎ দৈমাৰীয়ে নুশুনে। দুয়োকে আমি পৃথক পৃথককৈ সুধিম, যাতে এনেধৰণে কৰিম। বিশ্বজিৎ দৈমাৰী টেকনিকেল টীমৰ জৰিয়তে আমি এনে এটা ব্যৱস্থা কৰিছোঁ, বিশ্বজিৎ দৈমাৰীয়ে যি বক্তব্য ৰাখিব সেই বক্তব্য আমি শুনিম, দৰ্শকে শুনিব, কিন্তু নৱশৰণীয়াই নুশুনে। আৰু নৱশৰণীয়াই যি বক্তব্য ৰাখিব আমি শুনিম, দৰ্শকে শুনিব, কিন্তু বিশ্বজিৎ দৈমাৰীয়ে নুশুনিব। কিন্তু দুয়োকে মূলতঃ একেটা বিষয়ক লৈ আমি প্ৰশ্ন কৰিম আৰু দৰ্শকৰ জ্ঞাতাৰ্থে জনাওঁ, এই বিষয়ে ষ্টুডিঅ'ত আলোচনা কৰিবলৈ অনাবৰুসকলৰ প্ৰতিনিধিও আমাৰ মাজত থাকিব, আমাৰ লগত ABMCৰ প্ৰতিনিধিও থাকিব আৰু কিছু সময়ৰ পিছতেই নিখিল বড়ো ছাত্ৰ সন্থাৰ সভাপতি প্ৰমোদ বড়ো আমাৰ লগত লাইভত থাকিব, তেওঁৰ সৈতেও কথা পাতিম। কিন্তু আৰু দীঘলীয়া নকৰি আমি মূল বিষয়লৈ যাওঁ, বিশ্বজিৎ দৈমাৰী আৰু মই পুনৰ দেখুৱাব বিচাৰিছোঁ, বিশ্বজিৎ দৈমাৰী আৰু নৱশৰণীয়া দুয়ো আছে, দুয়োকে সাজু আছে। গতিকে দুইজন সাজু আছে, দুইজনে মোৰ কথা শুনিছে, কিন্তু ইজনে সিজনৰ কথা নুশুনিব। মই প্ৰথমে আৰম্ভ কৰিব বিচাৰিছোঁ নৱশৰণীয়াৰ লগত। নৱশৰণীয়া, BTIDৰ শেহতীয়া ঘটনাৱলীৰ প্ৰসংগত আপুনি কি ক'ব বিচাৰে? নৱশৰণীয়া, BTIDৰ শেহতীয়া পৰিস্থিতিৰ ওপৰত আপুনি কি কয়? মই প্ৰথমতে আপোনালোকৰ জৰিয়তে আমাৰ BTC তথা অসম বিক্ৰী ৰাজ্যলৈ মোৰ নমস্কাৰ জনাইছোঁ যে BTCৰ যিটো পৰিস্থিতি সৃষ্টি হৈছে, আচলতে BTCৰ আগৰ পৰা মোটামুটি জুজুলি থকাৰ নিচিনা হৈছিলে।
আৰু এতিয়া তাত মানে এই শেহতীয়া যিখিনি সিদ্ধান্ত বা যিখিনি কাৰুকাৰ্য সেইখিনিৰ পাছত ঘিঢ়ালা নিচিনা হৈছে। এই ক্ষেত্ৰত অকল ভূমিনীতিৰ কথাই হোৱা নাই, বিগত সময়খিনিত বিশেষভাৱে বি টি চি চুক্তি হোৱাৰ পিছত, ইয়াত ছিক্স চিডিউল হোৱাৰ পিছত তাত আমাৰ যিখিনি অনাৰ ৰাইজ বা নন এছ টি যিখিনি ৰাইজ আছে তেওঁলোক যথেষ্ট বিভিন্ন দিশৰ পৰা তেওঁলোকে ভিক্টিম হৈছে। প্ৰথম কথা, তেওঁলোকৰ ৰাজনৈতিক অধিকাৰ বুলি ক'লে তাত একোৱেই নাই বুলি ক'ব পাৰি। এম পি টো তাত মানে এছ টি চিত সেইটো আমি নিজেই আছোঁ, প্লাছ যিবিলাক আমাৰ এম এল এ চিট আছিলে তাত নন ৰিজাৰ্ভ যিবিলাক চিট আছিলে আমাৰ গোসাঁইগাঁৱৰ পৰা একেবাৰে বিজনীৰ পৰা আপোনাৰ হেৰিলৈকে মাজবাট প্লাছ মানে তামোলপুৰলৈকে সেই গোটেই চিটবিলাকো এছ টি মানুহেই মানে তাত হেৰি হৈ আছে। ঠিক তেনেকুৱা কাউন্সিলতো তেওঁলোকো আমাৰ নন এছ টিৰ কাৰণে মাত্ৰ পাঁচটা আৰু সকলোৰে কাৰণে পাঁচটা টোটেল দহটা মাত্ৰ চিট অপেন আছে। তাত বিশেষভাৱে মানে যিটো পঞ্চায়ত পঞ্চায়ত বুলি একোলেই নাই, তাত যিবিলাক ভি চি ডি চি আছে আজিকালি আজিৰ দিনত একেবাৰে কৰাপশ্যনৰ কেঞ্চাৰ হৈছে ভি চি ডি চি। তাত মানে এনেকুৱা কিছুমান মানে মানুহক তাত সোমাই থোৱা হৈছে। আমাৰ ইভেন আমাৰ মানুহবিলাকে কয় যে যিটো আচলতে ভি চি ডি চি ওচৰতে দেখা পায়, দুবছৰ যদি এজন ভি চি ডি চি চেয়াৰমেন হৈছে তেওঁৰ মানে একেবাৰে মানে কোটি টকা তেওঁ বিল্ডিং হৈছে, ঠিক তেনেকে তেওঁ যথেষ্ট মানে লাইফ এনজয় কৰি আছে, এনেকুৱা ধৰণৰ ঘটনা হৈছে। অৰ্থনীতিৰ ক্ষেত্ৰত মই আপোনাক জাষ্ট এখন এটা মানে এই কুৱেশ্যনৰ এনচাৰ এটা বি টি চি আমাৰ যিটো তেওঁলোকৰ হেৰি আছিলে পৰিষদীয় আছিলে তাত আমাৰ ঘনশ্যাম দাস বুলি এজন এম চি এল আছে, তেখেতে প্ৰশ্ন কৰিছিলে যে বি টি চিৰ অধীনত চি এছ বিৰ জৰিয়তে যোৱা তেৰ চৈধ্য চৈধ্য পোন্ধৰ পোন্ধৰ ষোল্ল আৰু ষোল্লসত্তৰ বিত্তীয় বৰ্ষত সম্পন্ন হোৱা নিযুক্তি প্ৰক্ৰিয়া কেটেগৰী ৱাইজত এছ টি এছ চি অ' বি চি জেনেৰেল শ্ৰেণীত কিমান নিযুক্তি প্ৰদান কৰা হ'ল, মই সেইটো জানিব বিচাৰিছোঁ। আমাৰ চিফক বিচাৰি সুধিছিলে, তেখেতসকলে উত্তৰ দিছে যে যিহেতু বি টি চি ষষ্ঠ অনুসূচী পৰিষদীয় পৰিষদ, গতিকে বি টি চিত 100% অনুসূচিত জনজাতিৰ বাবে সংৰক্ষিত। এতিয়া মই আপোনাক সুধো, চাওক আজি সমগ্ৰ ভাৰতবৰ্ষত আমাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টে কৈছিল যে আমি বছৰত দুকোটি দুকৈ মানে চাকৰি দিম। আমাৰ বি টি চি মানুহৰ কাৰণে চাকৰিটো বেলেগ কথা, তেওঁলোকৰ তাত চাকৰি পোৱাৰ অধিকাৰে নাই, গতিকে তাত যদি কেতিয়াবা চাকৰিৰ কথাও হয় তেওঁলোকে কেনেকৈ পাব, এনেকুৱা ধৰণৰ সামগ্ৰিকভাৱে গোটেই কথাখিনিলৈ লাগিছে। আৰু ইভেন আমাক এম পিক ইমান মানুহে ভোট দিছে, এম পিৰ ক্ষেত্ৰতো যথেষ্ট এটা অন্যায় কৰে যে আমি এছ টি হোৱাৰ পিছত আজি হয় আমাৰ আগ্ৰহ মহিলা আদি কৰি সকলোৱে কৈছে যে আমি এছ টি মানুহ, কিন্তু তাত এছ টিবিলাকক কেনেকুৱা ধৰণে হেৰি কৰা হৈছে আপোনালোকে চাব। আমি এছ টি আমি নিজে এছ টি হয়, আমাৰ আটা পিতা আগৰ পৰা আমাৰ গছাৰী মানুহ আছিলে বা পৰৱৰ্তী সময়ত মানে আধুনিক বড়ো জাতি হোৱাৰ পিছত আমি বড়ো গোচাৰী হিচাপে চিনাকি দিছোঁ, কিন্তু আমাৰ আমি আমি জিকাৰ পিছত তেওঁলোকে আমাৰ ওপৰত কেছ ঢালিছে, আমি হাইকোৰ্টত জিকিলোঁ আকৌ চুপ্ৰিম কোৰ্টত গৈছে। অকল সেই নহয়, আমাৰ এম চি এল জিকিছে, অৰ্পণা দাস তাইৰ ওপৰত কেছ লগাইছে, এনেকুৱা ধৰণে যদি কোনোবাই ইলেকশ্যন খেলিব তেওঁলোকে কেছ লগাব। তাত মানে যিখিনি আচলতে হিন্দুনাইজেশ্যন হৈছিল বা অসমীয়া জাতি গঠন মূল পক্ষসকলৰ দাস ডেকা চৰণীয়া উপাধি লেখা তেওঁলোকক মানে এই ধৰণে মানে অত্যাচাৰ কৰা হয়, একেধৰণে আমাৰ মলাহী আছে ৰাভাৰ এটা থাল, তেওঁলোকক চাৰ্টিফিকেট দিয়া হোৱা নাই। মই বুজিছো, অকল মানে তাত যে মানে অজনজাতিৰ ওপৰত হৈছে, জনজাতিৰ ওপৰত এনেকুৱা ধৰণৰ হৈছে, তাৰোপৰি বিভিন্ন ক্ষেত্ৰত আমাৰ ৰাভাসকলে তেওঁলোকৰ এম চি এল বিচাৰিছিলে, সেই সময়ত বি পি সভা টিকেট তেওঁলোকে নিদিলে, অথচ আমাৰ নন্দবৰলৈকে এজন এম চি এল আমাৰ বনাবলৈ ৰাভা ডাঙৰ মানে হেৰি কৰি আহিছে। এই গোটেই সামগ্ৰী ঘটনাখিনি আৰু ইভেন আমাৰ সমগ্ৰ ভাৰতবৰ্ষৰ 543টা সমষ্টিত 542টা সমষ্টিত আমাৰ দিশা অৰ্থাৎ ভিজিলেন্স মনিটৰিং কোঅৰ্ডিনেশ্যন কমিটি মানে এম পি মানে চেয়াৰমেনশ্বিপৰ গঠন হৈছে, তাত কিন্তু বি টি চি সেইটো বন্ধ কৰি ৰাখিছে, তাত কোনো জবাব নাই তেওঁলোকৰ। ঠিক আছে, অকল সেয়ে নহয়, পি এন চি চৰাইত গাইডলাইন মতেও তাত এম পি আগস্থান পাব লাগে, কিন্তু তাত তেওঁলোকে কি কৰে আমাৰ পাৰ্লিয়ামেণ্ট লোকসভাৰ এম পি সলনি ৰাজ্যসভাৰ এম পিটোকে অৰ্থাৎ বিশ্বজিৎ দৈমাৰীকে, ৰাজ্যসভাৰ আৰু এম পি আছে অসমৰ, তেওঁলোকক নহয় কেৱল বিশ্বজিৎ দৈমাৰী তেওঁলোকে এম পি বুলি তাত ফলকত নগ'লেও তেওঁ নামটো দি থোৱা হৈছে। ঠিক আছে, এইধৰণে মানুহবিলাকে ইমানেই সহ্য কৰি আছিলে, কিন্তু শেহতীয়াভাৱে তেওঁলোকৰ যিখিনি কাৰুকাৰ্য ৰাইজে হয়তো ভাবিছে যে বড়োলেণ্ড হোৱাৰ প্ৰক্ৰিয়া প্ৰায় মানে হওঁ হওঁ অৱস্থা, সেইকাৰণে ইমান হৈছে। মই এই ক্ষেত্ৰত সমস্ত দোষ তেওঁলোকৰে আৰু তেওঁলোকৰ প্ৰতি বিশ্বাস বা অবিশ্বাসখিনি ৰাইজৰ আগৰ পৰাই হৈ আহিছিলে, আৰু অকল এয়াই নহয় যে তেওঁলোকে এইখিনি ভালভাৱে মানে তেওঁলোকে জবাব দিয়াৰ সলনি তেওঁলোকৰ কিছুমান এনেকুৱা পোহনীয়া লোক আছে তেওঁলোকৰ জৰিয়তে হয়তো সমৰ্থন কৰাৰ এটা মানে হেৰি কৰিছে, আৰু লগতে নৱকুমাৰ শৰণক গালি পাৰি উগ্ৰপন্থী সজাই বিভিন্ন ধৰণে তেওঁলোকে হেৰি কৰিছে। আজি আপোনালোকে চাওক, আজি শেহতীয়া যিখিনি ঘটনা হৈছে, আজি মছলপুৰত দুটা একে প্ৰতি যেন উদ্ধাৰ হৈছে, গম হয়, আৰু তাত এইজন যে এক্স বি এল টিৰ মানুহ সেইটো তেওঁলোকে মই সেই প্ৰসংগটো পাতিম, আৰু অকল সেয়াই নহয়, তাৰে আমাৰ যিখিনি জনা মানুহ তেওঁলোকে কৈছে যে অস্ত্ৰখিনি এতিয়াও খুব ধুনীয়া হৈ আছে, অৰ্থাৎ
এই যে আমি কৈছিলো যে বা আমাৰ ৰাইজে যে কৈছিল 1500 অবৈধ অস্ত্ৰ একেবাৰে যে কিনা হৈছিলে তাৰে অংক বিশেষ মই গতিকে আপোনাৰ জৰিয়তে মই এইটো দাবী কৰিব বিচাৰিছো আমাৰ গৃহমন্ত্ৰী তথা মুখ্যমন্ত্ৰী ডাঙৰীয়াক বা প্ৰশাসনক যে লগতে মই সেইটো ধন্যবাদো দিছো আৰু এইটো দাবী কৰিব বিচাৰিছো যে আৰু যিখিনি একে প্ৰতিষেধক আছে বা পিষ্টল আছে যিহেতু তেওঁলোকে এটা লিড পালে গতিকে সেইখিনি উদ্ধাৰ কৰিব লাগে আৰু যাতে শান্তিত থাকিব পাৰে সেইটো হ'ব লাগে আৰু ইয়াৰ মই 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 পাতিম এইখিনি কথা পাতিম কিন্তু মোৰ লগত বিশ্বজিৎ দৈমাৰীও আছে বিশ্বজিৎ দৈমাৰী আপুনি কিখিনি কথা কৈছে শুনা নাই কিন্তু বিশ্বজিৎ দৈমাৰী আপোনাক সুধিছোঁ বি টি এ ডি শেহতীয়া ঘটনাৱলী কি কয় আৰু নৱশৰণীয়ে কৈছে অনাবৰো তাত সুৰক্ষিত নহয় অন্যায় কৰা হৈছে অৱজ্ঞা কৰা হৈছে নৱশৰণীয়ে সহজ অভিযোগ হয় ছাৰ তেখেতে যিটো কৈছে এইটো 100% মিছা কথা আৰু বি টি চিৰ শেহতীয়া যিটো পৰিস্থিতি হৈছে এইটো নৱকুমাৰ সৰণীয়া তেওঁ নিজে কৰা কাৰণ চাওক বি টি চিত কোনো তেনেকুৱা ধৰণৰ নতুন ভূমিনীতিৰ ওপৰত বা ভূমিনীতি আইন সংশোধন কৰাৰ কাৰণে কোনো সিদ্ধান্ত তাত হোৱা নাই তাত ভূমি যিবিলাক মানে আপোনাৰ ট্ৰেন্সফাৰ বা বিভিন্ন মানুহৰ কিনা বেচা এই ক্ষেত্ৰত যি প্ৰক্ৰিয়াবিলাক লেহেম হৈ আছে এইটো এক্সপেডাইট কৰাৰ কাৰণে আমাৰ বৰ্তমানৰ যিটো ভূমিনীতি আইন আছে এই ভূমিনীতি আইনখন নটিফিকেশ্যন দি ফালে কনচাৰ্ণ মানে আমাৰ অফিচাৰসকলক মানে সোনকালে এই বৰ্তমানৰ আইনৰ ওপৰত নিৰ্ভৰ কৰি মাটি কিনা বেচা আৰু ট্ৰেন্সফাৰ কৰাৰ কামবিলাকৰ প্ৰক্ৰিয়া যাতে আগবাঢ়ে এইটো এটা নিৰ্দেশনা দিয়াৰ কাৰণে সিদ্ধান্ত হৈছিলে বি টি চিত বৰ্তমানত মাটি বাৰীৰ ক্ষেত্ৰত দুটা আইন আছে এটা হ'ল আছাম লেণ্ড ৰেভিনিউ এণ্ড ৰেগুলেশ্যন এক্ট 1886 চেপ্টাৰ 10 যিটোৰ দ্বাৰা ট্ৰাইবেল বেলেণ্ড ব্লকৰ ওপৰত এটা মানে নীতি আছে গতিকে এইটো আজিৰ দিনটোত বি টি চিত চলে য'ত অকল প্ৰটেক্টেড ক্লাছৰ মানুহে ট্ৰাইবেল বেলেণ্ড ব্লকৰ মাটি কিনা বেচা কৰিব পাৰে তেওঁলোকে বাহিৰত হ'লেও কিনা বেচা কৰিব পাৰিব কিন্তু যিসকল নন ট্ৰাইবেল মানুহ যিবিলাক প্ৰটেক্টেড ক্লাছ নহয় তেওঁলোকে বি টি চিত আগৰ পৰা কি কয় বেলেণ্ড ব্লকত আগৰ পৰাই যিসকলে আছে তেওঁলোকে মাটি বাৰী কিনা বেচা কৰিব পাৰিব কিন্তু ষষ্ঠ অনুসূচী ছিক্স চিডুল হোৱাৰ পিছত বি টি চি এৰিয়া চিডুল এৰিয়া হোৱাৰ পিছত বি টি চি এৰিয়া ট্ৰাইবেল খিনিৰ যিটো মাটি এই মাটি প্ৰটেকশ্যনৰ এটা ব্যৱস্থা আছে আৰু সেই হিচাপে ইয়াৰ আইন মতে যিখিনি ট্ৰাইবেল মানুহৰ নামত অলৰেডি স্বৰ্ণীয়াৰ নামত যদি আজি নৱকুমাৰ স্বৰ্ণীয়াৰো যদি মাটি তেখেতৰ নামত বা তেখেতৰ মা দেউতা বা কোনোবা আত্মীয় স্বজনৰ নামত আছে এই মাটি যদি ট্ৰাইবেল বেলেণ্ড ব্লকত নহয় বাহিৰত আছে এই মাটি কোনো নন ট্ৰাইবেলত তাত নৱকুমাৰ স্বৰ্ণীয়াই ইচ্ছাকৃত দিব খুজিলেও সেইটো ট্ৰেন্সফাৰ কৰিব নহ'ব এজ পাৰ মানে আপাৰ ছিক্স চিডুলৰ কিবা কিন্তু নন ট্ৰাইবেল বাকী যিখিনি ট্ৰাইবেল নহয় চাপ'জ যিখিনি ৰাভা নহয় যিখিনি শৰণীয়া নহয় যিখিনি গাৰ নহয় যিখিনি আপোনাৰ মানে কি কয় হাজং নহয় বা যিখিনি মদাহী নহয় এইলোকৰ নামত নথকা যিকোনো মাটিৰ কিনা বেচা প্ৰত্যেকটা জাতি জনগোষ্ঠী নন ট্ৰাইবেল বা যাক জেনেৰেল কৈছে তেওঁলোকৰ মাজত কিনা বেচা আৰু ট্ৰেন্সফাৰটো হ'ব এই দুইটা আইন গতিকে ছিক্স চিডুলৰ যিটো বি টি চি এক্ট অৰ লেণ্ড এণ্ড ৰেভিনিউ এক্ট আৰু আসাম লেণ্ড ৰেভিনিউ এণ্ড ৰেগুলেশ্যন এক্ট সেইমতে আমাৰ চাৰ্কেল অফিচাৰবোৰে এই মানে কামবিলাক কৰিব লাগে ইয়াৰ নিৰ্দেশনা দিবৰ কাৰণে ইয়াৰ প্ৰস্তাৱ আছিলে কোনো নতুন আইন নীতিৰ কাৰণে নাছিলে আৰু তাকে নতুন আইন নীতি কৰিছে প্ৰটেক্টেড ক্লাছৰ অধিকাৰটো বঞ্চিত কৰিব খুজিছে অনা ট্ৰাইবেল মানুহক মানে লেণ্ড ৰাইটছটো তাৰ পৰা মানে আঁতৰাই দিছে এনেকুৱা ধৰণৰ প্ৰভাগাণ্ডা কৰি আজি বহুত মানুহ হাৰাশাস্তি ইনজিউৰ্ড ভুল বুজাবুজি হবলৈ গৈ আছে এইটো তেওঁৰ ঠিক আছে বিশ্বজিৎ দৈমাৰী মই পাতিম বিশ্বজিৎ দৈমাৰী আপুনি থাকক নৱশৰণীয়াক মই এটা প্ৰশ্ন কৰিছোঁ নৱশৰণীয়া অলপ আগতে কৈছিল যে বি এল টিৰ প্ৰসংগ যে এক্স বি এল টি কাৰণ তেওঁলোকে কৈছিলে যে এক্স বি এল টি হয় আৰু এক্স বি এল টিখিনিক তেওঁলোকে বড়ো ৰয়েল টাইগাৰ ফৰ্চ বুলি এটা গ্ৰুপ খুলিছিলে সেই গ্ৰুপটো খোলাৰ পিছত শেষত যেতিয়া মানে এনেকুৱা ধৰণৰ হয় হাল্লা হ'ল অপৰসকলে হাল্লা কৰিলে তাৰপিছত সেইটো ইউএফ বি পি এফ বনাই দিলে কিন্তু অস্ত্ৰ শস্ত্ৰবিলাক এতিয়ালৈ আছে আমাৰ যোৱা মানে এম এল এ ইলেকশ্যনৰ সময়তো আমাৰ বৰবৰী থানাই ধৰিছিলে দুটা গতিকে এইবাৰ মই দাবী কৰিছোঁ যিহেতু সকলো ৰাইজে বিচাৰিছে বি টি চিত শান্তি আহক বি টি চিত মানে যাতে এনেকুৱা ধৰণৰ কমিউনেল এটা বা জাতিগত হেৰি নহয় এইটো সকলোৱে বিচাৰিছে আৰু শেহতীয়াভাৱে এটা খবৰ আহিছে যে হয়তো এই অজুহাত লৈ মানে যিহেতু নম্বৰ ৰাইজবিলাক প্ৰায় জাগি উঠিছে এই অজুহাত লৈ কিছুমান মানে পাৰ্টীৰ কেডাৰে বিভিন্ন ধৰণৰ এটা অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি কৰাৰ কাৰণে এটা ষড়যন্ত্ৰ কৰিছে বুলি মই শেহতীয়াভাৱে খবৰ হৈছে গতিকে মই আপোনালোকৰ মিডিয়াৰ জৰিয়তে চৰকাৰক জনাব বিচাৰিছোঁ যাতে এনেকুৱা পৰিস্থিতিৰ মোকাবিলাৰ কাৰণে তেওঁলোকে পৰ্যাপ্ত পৰিমাণৰ ফ'ৰ্চ তাত মানে ডিপ্লয় কৰে কাৰণ বিভিন্ন মানে ঠাইবিলাকত যিবিলাক বিশেষকৈ উত্তৰত যিবিলাক মানে ফ'ৰ্চ আছিলে
সেইবিলাক প্রায় করা হয়েছে গতি সেইবিলাক বিপ্লবের আকারে মানে আহ্বান জানাইছো আর ইয়ার পিছত যদি কিনা হয় কিন্তু তার কারণে জগরি আব যাকালি বন্ধত যেখানে বিক্ষিপ্ত ঘটনা ঘটিছে তার কারণে মই দুঃখ প্রকাশ করছো আর সাংবাদিক হোক বা নিরীজনক যেখানে হত্যা করা কি কয় জ্বলাই দিয়া হয়েছে সেই যাতে ভাল একটা বিচার হয় বা যাতে ভাল ধরনের ট্রিটমেন্ট পায় সেটা মানে আশা করছো আর কোনো সংগঠনে আসলে মানে বন্ধটো সমর্থন ধরা যদি কেবা বন্ধও দিয়ে এনেকা ধরনের পরিস্থিতি মানে সৃষ্টি নহয় চাব লাগে নহলে কিন্তু ওপরে এই দফাটো আহিব। এইখিনিতে মই পুনৰ যাম বিশ্বজিৎ দৈমাৰীৰ ওচৰত যে বিশ্বজিৎ দৈমাৰী শৰণীয়া অভিযোগ আনিছে আপুনি শুনা নাই কিন্তু আমি শুনি পেলাই কৈছোঁ এক্স বেল্টিৰ লগত এতিয়াও আমেজ আছে আপোনালোকৰ এক্স বেল্টিৰ লগত এতিয়াও আমেজ আছে আমেজৰ কথাটোতো আপোনাৰ এইটো আইনৰ কথা গতিকে আজিৰ দিনটোত এক্স বেল্টি অলরেডি মিলিটারির যে জীবন উগ্রপন্থীর যে জীবন এই জীবন 2003 চনতে চুক্তি করে সমাপ্ত করিলে সারেন্ডার করিলে সারেন্ডার করার পিছত আজি তো এস বিএলটি হবল কিন্তু এস বিএলটির নামত তো তেনেকুয়া ধরনের অস্ত্র শস্ত্র কোনোবাই অভিযোগ করিলেও তেনেকুয়া ধরনের কত অস্ত্র নাই আর কবা যদি আছে কিবা যদি হয়েছে মানুষ তো ইন্ডিভিজুয়াল লাস্ট মোমেন্টত কোনো ব্যক্তিগত কবা কাম বন হয় কারবার লগত কাজিয়া করিব কি করিব মানে আপনার আলফার ক্ষেত্র তো সেম নবকুমার সোনিয়া সিজফায়ার হওয়ার পিছত কারবা হত্যা করার ক্ষেত্রে নিজে এরেস্ট হয়েছিল জেলত গেছিল সে বলে আলফাই সবকে হত্যা করে আছে নাকি ডেইলি ডেইলি আলফাই কারবা হত্যা করে আছে বলে তো কোয়া নাই কিন্তু নবকুমার সোনিয়া তো আলফার লিডার আসলে মানুষ হত্যা করেছিল এরেস্ট হয়েছিল জেলত গেছিল তো তেনেকা ধরন সদায় চলি থাকিব এটা দুটা কিবা এটা কিন্তু আপনি কারবা মানে এনে উপরা উপরি অভিযোগ আনি থাকিলে তো নহব আর আমি কইছো ইলিগেল আর্মস আমি অসমত নুই করা নাই গোটেই উগ্রপন্থীর অস্ত্র ইলিগেল হয় আলফার অস্ত্র ইলিগেল হয় নবকুমার সর্ণিয়া আজি সারেন্ডার করা নাই তেওর অস্ত্র কবাদ নহয় কবাদ আছে এইটো ইলিগেল আর্মস হয় গতি ইলিগেল আর্মস তো আছে আর সেই ইলিগেল আর্মস বিলাক যদি আজি এই উগ্রপন্থী সমস্যা বিলাক যদি সমাধান নহয় এই ইলিগেল আর্মস কেতিয়া আর মানে পুলিশের হাতত বা সরকারের হাতত মানে আহি যাব কেতিয়া তেওলোকে আত্মসমর্পণ ঠিক আছে ঠিক আছে মই মই কাকবা ধক দি লাভ নাই তেওঁক মই অনুরোধ করছো আলফা ব্যাকগ্রাউন্ডের পর অহা মানুষ ছাত্রর কারণে নিজকে স্যাক্রিফাইস করে যুঁজিছিলে আজি ধুনিয়াকে সুযোগ পাইছে ভারত সংবিধান মানে পার্লামেন্টর এজন এমপি অন্তত আলফার সমস্যা নিজের সংগঠনের সমস্যা সমাধান করার কারণে তার যদি ভূমিকা লয় পদক্ষেপ লয় নিশ্চয়ই কারণে বহুত ভাল কাম হব কোয়া ইলিগেল আর্মস বিলাক আর্মস কালচার যে সংস্কৃতি বন্দুক সংস্কৃতি চলিছে এইটো আমার নাইকিয়া হয়ে যাব ঠিক আছে মই পুনৰ নবকর্ণীয় ওচৰত যাব বিচাৰিছো নবকর্ণীয় ওচৰত যাব বিচাৰিম নবকর্ণীয়া যে ভূমি নীতি সংক্রান্তত শেহতীয়াভাৱে যে পলিটিক্স হৈছে আপুনি ৰাজনীতি কৰা অভিযোগ আহিছে ভূমি নীতিক লৈ আপুনি ৰাজনীতি কৰা অভিযোগ আনিছে মই আজি স্পষ্টভাৱে কৈছো যে নবকুমার শৰণীয়া ককজা সমষ্টিৰ ৰাইজে আমাক ভোট দি জয়যুক্ত কৰিছিল আৰু সমগ্র বিটিচিৰ লগতে অসমবাসী ৰাইজৰ আশীৰ্বাদ আমাৰ ওপৰত আছিল মই আজিও খোলাকৈ কৈছো যে আহক তেওঁলোকে সমুখলৈ ওলাই আহক বিটিটিত শান্তি অনাৰ স্বাৰ্থত তাত একতাৰ ৰক্ষাৰ স্বাৰ্থত মই দৰকাৰ হ'লে এমপি বাদ দিয়াৰ কাৰণে সাজু আছো মই কোনোদিনে আপোনালোকে নিজেও জানে যে আমি তাহানিতে ঘৰ এৰিছিলোঁ যে আমি দেশক ভাল পাওঁ কাৰণে জাতিক মানুহখিনিক ভাল পাওঁ কাৰণে আজিও সেই স্থিতিতে আমি অটল আছো ৰাইজে আমাক এমপি বনাইছে তাৰ কাৰণে ৰাইজক আমি যথেষ্ট আমি মানে কৃতজ্ঞ কিন্তু তাৰ মানে এইটো নহয় যে নবকুমাৰ কাৰণে সদায় এমপি হৈ থাকিব আমি বিচাৰোঁ বিটিত থকা তার জনজাতি অজনজাতি সকল রাইজে নিজের রাজনৈতিক অর্থনৈতিক ভাষী সাংস্কৃতিক অধিকার সুরক্ষিত হোক বা সুরক্ষা পাওক আর এখানে বুঝছি তেওঁলোকে নয় মই নিজে করিম কারণ আমি 70-30 ফর্মুলা অলরেডি দিছো হয় রব মই আপোনালোকৰ পৰা একেটা প্রশ্ন মই বিশ্বজিৎ কৰিম ভূমি নীতিক লৈ কোনে রাজনীতি কৰিছে ভূমি নীতির উপর সরকারি যে আইন সেই মতে চলি আছে আজি যে নতুন কথা কয় এই তো বেলেগ রাজ্য লই যাব খুঁজিছে তেওঁলোকে রাজনীতি করেছে তো ডেফিনেটলি নবকুমার সোনিয়া রাজনীতি করেছে বাকি তো আমি আজি কথা দিছো আর কারবা আমি কইছো স্পেসিফিক কোনবা সার্কেল অফিসত নন ট্রাইবাল মানুহে মাটি কিনা বেচা আর ট্রান্সফারের ক্ষেত্র যদি কবাত পড়ি আছে আমার নামটো দিয়ক আমি গই ফেলে নিজে তেওঁক লৈ অফিসারের লগত কথা পাতি ফেলে ঠিক করে আছো আর তেওঁর ফাইল কেওর কারণে বজি আছে তেওঁক নন ট্রাইবাল হওয়ার কারণে বজি আছে না বলে বেলেগ কারণত বজি আছে মাটি বাড়ির ক্ষেত্র আজি মানে গুৱাহাটীত ফ্রি মাটি সেই বলে গুৱাহাটীত কি জানি আপনিও যদি কবাত আজি কিনা বেচা করেছে আপনারও আজিলেকে ট্রান্সফার হওয়া নাই অফিসের তেনেকাও কারণ থাকিব পারে এই তো অফিসার জানিব কিন্তু জাতি বেলেগ জাতি হওয়ার কারণে ট্রাইবেল নন ট্রাইবেল হওয়ার কারণে কবাত কারোবার মাটি বাড়ির ক্ষেত্র ট্রান্সফারের কাম হওয়া নাই নাকি এইটো আমার স্পেসিফিক দিবলৈ আমি অনুরোধ করেছো
ঠিক আছে আর হয়তো মই অপেনলি আপোনাক কাকটো আজি রাখিছো আপনিও কই দিয়ক বিটিসি রাইজ জি কোন এক্স ওয়াই জেড মুসলিমর পৰা হিন্দু বাকি ধর্ম জাতির পৰা জিমান জি আছে সবে আমাক যদি তেনেকুৱা ধৰণৰ হৈছে আমাক জনাব পাৰে স্পেসিফিক আর এই বিষয়ত আমি বিষয়ৰ লগত তেওঁলোকক লৈ ফালে কথা পাতি যদি ট্রাইবেল নন ট্রাইবেলৰ ইস্যু লৈ ফালে মাটি বাড়ির অধিকার আগত যে আসলে সেটা কিবা একটা বদলার কারণে হয়েছে বলে যদি কইছে কোনি কইছে কোনটো বেসত কইছে আমি নিজে যাই ফালে ফেসলা করে দিম নন ট্রাইবেল মানুষে কোনো ভয় করবলগিয়া নাই তেওঁলোকে মাটি বাড়ি সবে আগত যেনেকুৱা আছে তেনেকুৱাই পাবই মই নবশরণীয় ওসব পুনৰ যাব বিচাৰিছো বিশ্বজন আপনি রখিব নবশরণীয় ভূমি ভূমি নীতি নতুন নহয় বলে কৈছে পুরনি নীতি ইয়াক লৈ রাজনীতি চলিছে বিশ্বজিৎ দৈমাৰী আসলে ইয়াত আমার যে পাঁচটা প্রটেক্টেড কি কয় আছে রাজবংশী আদিবাসী বা নেপালি নাথযোগী ইয়াত মানে আরো একটা কৌশল আসলে অলরেডি মানে মই কৈছিলোঁ ইয়াত কিছুমান কনস্পিরেসি আছে আমার কিছুমান পোহনীয়া আমার সংগঠনের মানুষ আছে বিশেষকে বিভিন্ন দল সংগঠনের তাত আমার বিশেষকে এনেকা ধরনের একটা ধারণা দিব বিচরা হয়েছে যে এইকটাক মানে হেৰি করার লগে তাত আরো আমার মাইনরিটি মানুষখিনি আছে তেওঁলোকৰ গোটেই মানুহখিনি পজিটিভ কিন্তু দুই চাৰি তেনেকুৱা নিগেটিভ মানুহ বা অৰ্ধিত মানুহ আছে তেওঁলোকক হয়তো এওঁলোকে বুজাব চাব যে আচলতে বাকীখিনি গোটেইখিনি আপোনালোকৰ সমান হ'ল এনেকুৱা ধৰণৰ এটা হয়তো কুচক্ৰান্ত আছিল বুলি মই ভাবোঁ কাৰণ সেইদৰে দুই এটা মানে ছ'চিয়েল মিডিয়াত হওক আৰু বিভিন্ন ধৰণৰ কমেণ্টবিলাক আহিছে যে আচলতে এইটো আমাৰ নহয় এইটো আমাৰ নহয় এইটো এই এওঁলোকৰ সমস্যা তাতে আকৌ আমাৰ অনুষ্ঠিত আইন কোম্পানীয়ে যিটো খেলিঞ্জিয়া উত্তৰ দি উদ্ধাৰ উদ্ভাৱন কৰিছিল সেইটো লৈ অলৰেডি এটা অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি হৈছিল গতিকে তেনেকুৱা ক্ষেত্ৰত এইটো এটা মানে জুইত যাতে মানে ঘি জ্বলায় গতিকে মই ভাবোঁ যে কিছুমান বিষয় মানে ৰাজ্যৰ ইনচেণ্টলি মানে বা নন ইনচেণ্টলি এনেকুৱা ধৰণৰ কিছুমান ষড়যন্ত্ৰ চলি আছে গতিকে মই এইখিনি কথাই আপোনালোকৰ জৰিয়তে ৰাইজক ক'ব বিচাৰিছোঁ যে আগ্ৰামায়ণ কোম্পানীয়ে আমাক যিমান দুৰ্নাম নকৰক কেলেই বিশ্বজয়ে যিমানে যি নকৰক কেলেই আমি আমার স্থিতিত আজিও অটল আছো যে বিটিটিত যদি শান্তি আনিব লাগে তাত 70-30 বিকল্প নাই কেনেকে বাকি এনাদান অজনিত 70% মানুহক তেওঁলোকে মানে ফৰ্মুলাটো কৰক যে কেনেকুৱা ধৰণে তেওঁলোক ৰাজনৈতিক অৰ্থনৈতিক বাকী সাংস্কৃতিক তেওঁলোকক সুৰক্ষিত কৰাৰ মানে হেৰি মডেল তেওঁলোকে বনাব পাৰে কাৰণ তেওঁলোকৰ নিজৰ চৰকাৰ আছে ষ্টেটত তেওঁলোকৰ মানে সমৰ্থিত চৰকাৰ আছে চেণ্ট্ৰেলত তেওঁলোকৰ সমৰ্থিত চৰকাৰ আছে আৰু নৱকৰ্মৰ কাৰণে এইখিনি মানুহৰ ভৱিষ্যতৰ স্বাৰ্থত আমি যিকোনো তেওঁলোকে যদি কয় যে তাৰ কাৰণে আমি MP হ'বই নালাগে সঁচাকৈ তেওঁলোকে ৰাজনীতিৰ কথা ভবাই নাই যদি MP হ'ব নাই মই MP পৰ্যন্ত মানে বাদ দিম এইটো কোনো সন্দেহ নাই কাৰণ আমি আমি মই আগতেই ঘোষণা কৰিছোঁ আমাৰ পেচাও নহয় আমাৰ নিচাও নহয় আমাৰ হবিও নহয় যে আমি কোনো MP বা MLA হ'ম বুলি ভবা নাছিলো আজিও নহ'ব ৰাইজে বনাইছে গতিকে আমি আমাৰ যিখিনি দায়িত্ব পালন দিছে আমি সেইখিনি পালন কৰি দিছোঁ আৰু ইণ্টাৰেষ্টিং কথা মই আগতেই কৈছোঁ যে বিশ্বজিৎ দৈমাৰী ডাঙৰীয়াই এই বস্তুটো দাবীৰ কাৰণে বহুত চেষ্টা কৰিছে কাৰণ এইবাৰ তেওঁ MP কাটা যাব আমি আগত কাৰণ এইবাৰ হাংগ্ৰাম মহিলাৰ মানে মিছেছ যিকোনো প্ৰকাৰে MP আহিব আৰু লোকসভাত বিশ্বজিৎ দৈমাৰী জানে যে এনেকুৱা ধৰণৰ কিবা ঘটনা বা অঘটন নহ'লে তেওঁ জিকিব পৰা কোনো কণ্ডিশ্যন নাই গতিকে এনেকুৱা ধৰণৰ কিছু তেওঁলোকৰ মানে ব্যক্তি স্বাৰ্থ তেওঁলোকে এনেকুৱা কথা কৈ আছে বেলেগ অসমীয়া MP হোৱাৰ পিছত আমি আজিলৈকে এনেকুৱা বেয়া কাম কৰা নাই বা অসমৰ বৃহত্তৰ ৰাজ্য ক্ষতি হ'ব এনেকুৱা কথা আমি কোৱা নাই যাৰ ফলত এনেকুৱা ধৰণৰ কিবা ক্ষতি হ'ব ঠিক আছে মই বিশ্বজিৎ দৈমাৰী যে ভূমি নীতি নতুন নে পুৰণি ইয়াক লৈ কিয় ৰাজনীতি হৈছে যি ভূমি নীতিক লৈ ৰাজনীতি হৈছে না এইটো কাৰণে কোনো ৰাজনীতি নতুনকৈ আৰম্ভ কৰাটো নৱকুমাৰ সৰণীয়াই কৈ আছে আৰু তেওঁৰ কথা লৈ ফালে বিভিন্ন সংগঠনে ভয় খাইছে ডেফিনেটলি শংকা হবই আপুনি ময়ো হম যদি আপোনাৰ মাটি বাৰী আপোনাৰ ল'ৰা ছোৱালীৰ নামতো দি যাব নোৱাৰে বুলি যদি কৈ দিয়ে শিক্ষা দীক্ষা নথকা সাধাৰণ মানুহ ঠেলা চলাই গাড়ী চলাই খোৱা সাধাৰণ মানুহ এইবিলাক অফিস আদালত জানে না আইন কানুন জানে তেওঁলোকে নিশ্চয়কৈ ভয় খাব আৰু ভয় খোৱাৰ কাৰণে আজি লাগিলে জীৱনে যাওক যোৱাকালি কিমান বেয়াকৈ লাঠি চাৰ্জ হৈ গল বিনা কাৰণত একো তেনেকুৱা ইচ্যুই নহয় কবাত মাৰি কোনোবা অটো গাড়ী চলাই খাইছিলে তাক জ্বলাই দি দিলে জীৱনে গলে হয় আৰু কালি পৰকে যদি আৰু তেনেকুৱা হয় আৰু পুলিচ ফায়াৰিঙত মানুহ মৰিব যিটো দৰকাৰে নাই অলৰেডি আমি কৈ আছো যে তেনেকুৱা কোনো হোৱা নাই হাগ্ৰামা মহিলা ডাঙৰীয়া BTC চিফ হয় যিমানে যি নহওক সাংবিধানিক পদবীত তেওঁ আজি মুৰব্বী তেওঁ ক্লিয়াৰিফিকেশ্যন দিছে প্ৰিন্সিপাল ছেক্ৰেটাৰী তেওঁ বড়ো নহয় তেওঁ অনাবড়ো মানুহ হয় তেওঁ মানে অফিচিয়েলি ষ্টেটমেণ্ট দিছে ইয়াৰ পিছত আৰু এইটো যদি বিশ্বাস নকৰে কাক বিশ্বাস কৰিব ঠিক আছে গতিকে সেই ক্ষেত্ৰত এজন MPৰ ভূমিকাটো আছে সঁচাকৈ ভাৰত সংবিধানত কি আছে অসমৰ মানে মাটি বাৰীৰ ক্ষেত্ৰত আইন যিটো 10 চেপ্টাৰৰ কথা কৈ আছে তাত কি আছে এই কথাটো ষ্টাডি কৰি এজন MPয়ে ৰাইজক বুজাব লাগে ৰাইজক বেছিকৈ মানে বিভ্ৰান্ত কৰিব নালাগে আৰু আমি সংঘাত কৰিবলৈ চেষ্টা কৰিব নালাগে আমি সবকে কেনেকৈ মিলাই আমি মানে মিলিয়ে প্ৰীতিৰে থকাৰ কাৰণে এটা পৰিৱেশ বাতাৱৰণ আনিব পাৰিব
হেতুহে আমার প্রতিনিধি সকলে চিন্তা করিব লাগে। সদায় সবকে দম দম দি কারবা কারবা এগেনস্টত উসতাই দি তেনেগা যদি চলে আমার রাজ্যখন ধ্বংস হয়ে যাব। বিশ্বজিৎ দৈমাৰী নবকৰণে অনুগ্রহ করে আপনার রখব, আপনার দুইজনের কাষলে যাম। দর্শক জ্ঞাতার্থে জানাও যে নতুন দিল্লীত বর্তমান বিশ্বজিৎ দৈমাৰী আর সাংসদ নবকৰণে পৃথক পৃথকভাবে আছে। দুইজনে দুইজনক আমি প্রশ্ন করে আছো, তেওঁলোকৰ বক্তব্য ইজনে কি বক্তব্য দিছে সিজনে শুনা নাই, কিন্তু দুইজনকে অনুরূপ বক্তব্য প্রশ্ন আমি করছো আর তেওঁলোকে তার উপর মন্তব্য আগবাইছে। ইয়াৰ দুইজনের দুটা ভিন্ন মেরু দুজনের ভিন্ন বক্তব্য আর এই বক্তব্যর বিষয়ে দুজনে কিন্তু ইজনে সিজনের বিষয়ে কি কৈছে শুনা নাই। স্টুডিওত এই মুহূর্তে আমার ওচর দুজন অতিথি আহি বলেছে, অনাবৰ সংগঠনসকলক প্রতিনিধিত্ব করে। আপনি ব্রজেন মহন্ত, ব্রজেন মহন্ত কি হয় বর্তমান তারিখত সম্মিলিত জনগোষ্ঠী সংগ্রাম সমিতি সম্মিলিত জনগোষ্ঠী সংগ্রাম সমিতির মুখ্য আহ্বায়ক মুখ্য আহ্বায়ক আর আমার এ বি এম সি হয়ে আছে শাহ কামল খন্দকার, দুজন আমার আছে, তেওঁলোকৰ সৈতে আমি কথা পাতিম। আমি পরবর্তী সময়ত পুনৰ বিশ্বজিৎ দৈমাৰী আৰু নবকৰণীয় ওচৰত যাম যে লোকসভা নির্বাচন আহি আছে, তার বাবে আসলে এনে ধরনের রাজনীতি হৈছে নেকি, নে বিশ্বজিৎ দৈমাৰীয়ে লোকসভার মজিয়াত নবকৰণীয়ৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিব ওলাইছে তার বাবে এনে রাজনীতি চলি আছে নেকি। আর লগতে সমগ্র বিষয়বস্তুর উপর নিখিল বড়ো ছাত্রসন্থ আপসুর স্থিতি কি, আপসুর সভাপতি ইতিমধ্যে আমার লগত প্রমোদ বড়ো রঙিয়াত তেওঁ বাসগৃহত উপস্থিত আছে। আমি এ বি এম আপসুর সভাপতির সহ পুনে পুনে কথা পাতিম, কিন্তু এইখানে অল্প একটা সরু বাণিজ্যিক বিরতি। আমি স্পষ্টভাগত আলোচনা করে আছো বিটিএডির শেহতীয়া পরিবেশের উপর। দর্শকক জ্ঞাতার্থে জানাও যে নতুন দিল্লির পর আমার লগত পুনে পুনে লাইভত আছে দুজনক সাংসদ, এজন নবকৰণীয়া আর আনজন বিপিএফর রাজ্যসভার সাংসদ বিশ্বজিৎ দৈমাৰী। নবকৰণীয়া আর বিশ্বজিৎ দৈমাৰী দুয়ো এটা আমার লগত আছে, আমি তেওঁলোকক দেখাব বিচাৰিছো। কিন্তু দর্শক জ্ঞাতার্থে জানাও নবকৰণীয়া আর বিশ্বজিৎ দৈমাৰী আমার লগত লাইভত আছে যদিও তেওঁলোকৰ বক্তব্য ইতিমধ্যে আমি কিছু সম্প্রচার করলো, কিন্তু আমি টেকনিক্যালি নবকৰণীয়া যে বক্তব্য আগবাইছে সেই বক্তব্য বিশ্বজিৎ দৈমাৰী শুনিব পৰা নাই, আর বিশ্বজিৎ দৈমাৰী যে বক্তব্য আগবাইছে সেই বক্তব্য নবকৰণীয়াই শুনিব পৰা নাই। কারণ আমি ইয়াত হুলস্থুলীয়া পরিবেশের সৃষ্টি কৰিব পৰা নাই, খুজি কৰিব বিচৰা নাই, কেবল দুয়োৰে স্থিতি দুয়ো সুমেরু কুমেরু আছে দুয়োৰে স্থিতি আপোনালোকক জ্ঞাত কৰিবলৈ চেষ্টা কৰিছো। যিটো সময়ত বড়োলেণ্ডত 50-50 দাবি উত্থাপন হৈ আছিল সেই সময়তে নবকৰণীয়াই 70-30 দাবি উত্থাপন করেছে। নবকৰণীয়া আর বিশ্বজিৎ দৈমাৰী কিছু সময় অপেক্ষা করবলে অনুরোধ জানাইছো। এই বিরতির সময় হয়তো বিভিন্ন বন্ধুবর্গের কোনে কেটা কার বিষয়ে কি কলে সেয়া জানিব পাৰিছে, হয়তো ইয়ার পিছত অধিক এগ্রেসিভ হব, কিন্তু এগ্রেসিভ হবলে মানে অনুরোধ জানা নাই, ব্যক্তিগত আক্রমণ করবলে কোৱা নাই, তেওঁলোকৰ স্থিতি স্পষ্ট করবলে অনুরোধ জানাইছো। তেওঁলোকৰ ওচৰলৈ যাম আর দর্শক জ্ঞাতার্থে জানাও যে অলপ সময়ের পিছতেই আপসুর সভাপতি প্রমোদ বড়ো আমার লাইভত থাকিব রঙিয়ারপা। এই মুহূর্তে স্টুডিওত দুজনাই অতিথি আছে যে অনাবৰুসকলক প্রতিনিধিত্ব কৰা ব্রজেন মহন্ত আর এ বি এম সির সভাপতি শাহ কামাল খন্দকার। মহন্ত ডাঙরিয়া, আপনি দেখিলে দুজন সাংসদে দুই ধরনের বক্তব্য আগবাইছে, দুজনে ভিন্ন বক্তব্য আগবাইছে, বারে বারে বিশ্বজিৎ দৈমাৰীয়ে কৈছে ইয়া কোনো নতুন আইন নহয় পুরনি আইন, আর কারো কারো অনাবৰুৰ কোনো অধিকার খর্ব করা নহয়। আপনি কি কয়, কেউ আপনারা ইমান চিন্তিত বা শঙ্কিত? চাও, এটু চিন্তিত বা শঙ্কিত হওয়ার মানে কোনো ধরনের অবান্তর কথা নহয় এই কারণে যে বিটিএজি যেটা 2003 চনের 10 ফেব্রুয়ারি স্বাক্ষরিত হয়েছিল, তো সেই সময়তে আমি স্পষ্টভাবে এটা কথা কৈছিলোঁ যে আসলতে বিটিসি চুক্তিখনেই মানে অবৈধভাবে স্বাক্ষরিত হয়েছিল। কারণ ভারতবর্ষর সংবিধান, যে গণতান্ত্রিক সংবিধান, সেই সংবিধানের আওতাত এই 6 শিডিউলের যে টেরিটোরিয়াল অটোনমি নামনি অসমত নমায়না হল, সেটি প্রকৃতার্থত আসলে অগণতান্ত্রিক, একপক্ষীয় আর সেটা একটা স্বেচ্ছাচারী সিদ্ধান্ত। এই কারণে আমি এই কথাটো মানে কবলৈ বাধ্য হয়েছো আজির তারিখত। আমি আপনাদের জানে যে আমি বিটিএডিক মানে রিভিউ করার কারণে বারে বারে দাবি উত্থাপিত করে আইসো সেই 2003 চনের বিটিএডি চুক্তি স্বাক্ষরিত হওয়া সময়েরপরাই। এই কারণে আমি কৈছো যে আপনাদের এই কথাটো সকলে জানে যে যিটো এলাকাত বিটিএডি গঠন হয়েছে সেই এলাকাটোত আজি সাংসদ ডাঙরিয়ায় অর্থাৎ আমার কি কয় হরণীয়া নহয় আমার দৈমাৰী ডাঙরিয়ায় যিমানেই ভূমিনীতি ব্যাখ্যা নকরক কিয় 86-এর রুল রেগুলেশন মানে অ্যাক্টর 10 চেপ্টারের কথা যিমানেই নকক কিয় এটা কথা জানিব লাগে যে বিটিএডি যে এলাকাটোত গঠিত হল সেই এলাকাটোর
টোটেল পপুলেশনৰ মেজৰিটি অংশটোৱে হৈছে অৰ্থাৎ মানে প্ৰায় 22 লক্ষ অবৰ মানুহ তাতে বসবাস কৰে সেইটো যদি পাৰ্চেণ্টেজ হিচাপে আপুনি চাই তেতিয়াহ'লে আপোনালোকে দেখিব যে তাতে 27% হৈছে অনলি ট্ৰাইবেল পিপুল কিন্তু হাগ্ৰাম মহিলাই বাৰে বাৰে অভিযোগ কৰিছে যে জনগোষ্ঠী তেওঁ মোৰ লগত সাক্ষাৎকাৰ কৰিছিলে আটাইতকৈ সৰ্ববৃহৎ জাতিটো হৈছে বড়ো সেই এৰিয়াৰ ভিতৰত কিন্তু পপুলেশ্যনত কম হ'ব পাৰে পপুলেশ্যনত কম হ'ব পাৰে মই সেই কথাটোৱে কৈছোঁ যে আজি যিটো ষ্ট্ৰাকচাৰ তাতে মানে তৈয়াৰ কৰা হৈছে বড়োলেণ্ডৰ নামত বি টি চিৰ নামত যিটো ষ্ট্ৰাকচাৰ তৈয়াৰ কৰা হৈছে তাত টোটেল পপুলেশ্যনৰ 27% হৈছে ট্ৰাইবেল আৰু নন ট্ৰাইবেল হৈছে আপোনাৰ তাতে 73% হয় য'ত 73% নন ট্ৰাইবেল মানুহে বসবাস কৰে আৰু সেই এলেকাত যি চিষ্টেমটো তৈয়াৰ কৰা হ'ল অৰ্থাৎ যিখন কাউঞ্চিল তৈয়াৰ কৰা হ'ল সেই কথাটো আপোনালোকে জানে যে য'ত 40-জনীয়া কাউঞ্চিলখনৰ মাত্ৰ 5টা ছিট ৰিজাৰ্ভ ৰখা হৈছে নন ট্ৰাইবেলৰ কাৰণে আৰু বাকী 5টা ছিট ৰখা হৈছে অপেন ফৰ অল তাত ট্ৰাইবেল নন ট্ৰাইবেল দুয়োটা পক্ষই অংশগ্ৰহণ কৰিব পাৰিব আৰু বাকী 30টা ছিটে ৰিজাৰ্ভ কৰা হৈছে তাতে ট্ৰাইবেলৰ কাৰণে অৰ্থাৎ 27% ট্ৰাইবেলৰ কাৰণে 30 ছিট ৰিজাৰ্ভ কৰা হৈছে আৰু 73% নন ট্ৰাইবেলৰ কাৰণে তাতে ৰিজাৰ্ভ কৰা হৈছে মাত্ৰ 5টা ছিট সেইকাৰণে আজি বুলি নহয় আজি যে বড়োলেণ্ডৰ সংঘাত বাৰে বাৰে এই ধৰণৰ যে সংঘাতবিলাক সংঘটিত হৈ আহিছে সেইটোৰ মূলতেই হ'ল এই বি টি চি চুক্তিটোক অবৈধভাৱে বন্দুকৰ ওচৰত আত্মসমৰ্পণ কৰি সেই সময়ত কেন্দ্ৰীয় চৰকাৰ আৰু অসমত থকা কংগ্ৰেছ চৰকাৰ আৰু কেন্দ্ৰত থকা আপোনাৰ সেই সময়ৰ যি NDA চৰকাৰ তেওঁলোকে বন্দুকৰ ওচৰত তেওঁলোকে নতশিৰ হৈছে আৰু সেইটো হৈ অগণতান্ত্ৰিকভাৱে ৰাজনৈতিক স্বাৰ্থৰ ফলত ৰাজনৈতিক ধান্দাৰ কাৰণে তেওঁলোকে এখন অবৈধ চুক্তি তাতে একপক্ষীয়ভাৱে কৰিছে আৰু সেই চুক্তি স্বাক্ষৰিত কৰাৰ সময়ত তাতে বসবাস কৰা 22 লক্ষ মানুহৰ অৰ্থাৎ 73% নন বড়ো মানুহৰ কি কয় মানে নন ট্ৰাইবেল মানুহৰ আৰু যদি নন বড়ো হিচাপে চাই তেতিয়াহ'লে তাতে আপুনি দেখিব 80% সেইসকলৰ এক বাক্য তেওঁলোকে কেতিয়াও আছে সেই প্ৰশ্ন উত্থাপন কৰা নাছিল সেই বিশেষ প্ৰসংগ নতুন প্ৰসংগ নহয় বি টি চি স্বাক্ষৰ কাহানিয়ে হৈছিল সেইকাৰণে এতিয়া আন্দোলন তাতে বিদ্যমান এতিয়া লোকসভা নিৰ্বাচন আহি আছে সেইবাবে আচলতে এনেধৰণৰ এটা সংঘাত আৰম্ভ হৈছে নহয় ইয়াৰ পূৰ্ৱৱৰ্তী যিটো লোকসভা নিৰ্বাচন হৈছিল তাত আপোনালোকে জানে যে এই প্ৰশ্নটোকে লৈ যে বি টি চি চুক্তি বাতিল হ'ব লাগে বি টি চি চুক্তি পুনৰীক্ষণ হ'ব লাগে য'ত অবড়োসকলৰ সকলো ধৰণৰ গণতান্ত্ৰিক অধিকাৰ ভূমিৰ অধিকাৰ ভাষাৰ অধিকাৰ যাতে সাব্যস্ত কৰিব পাৰে তেনেধৰণৰ এটা ব্যৱস্থা আলি হ'ব লাগে বুলি সেই ৰেফাৰেণ্ডাম লৈয়ে 2014 চনৰ MP ইলেকশ্যন হৈছিল কিন্তু সেইটো কাৰণতেই আপোনালোকে জানে আজি হীৰাসৰণীয়া নৱ কুমাৰ শৰণীয়া ডাঙৰীয়া আজি MP হৈ আছে আৰু তাত ভাৰতবৰ্ষৰ ৰেকৰ্ড সংখ্যক ভোটেৰে সৈতে তেওঁ বিজয়ী কৰিছিল একমাত্ৰ এই বি টি চি চুক্তি বাতিলৰ দাবীত তেওঁ সেই প্ৰশ্নটো উত্থাপন কৰাৰ হেতুকে নৱ শৰণীয়া ঠিক আছে এতিয়া মোক হাগ্ৰামা মহিলাই কৈছে হাগ্ৰামা মহিলাই কৈছে তেওঁক আপোনালোকে নিৰ্বাচিত কৰি পঠিয়ালে সংসদৰ মধ্যে এদিন তেওঁ প্ৰশ্ন উত্থাপন কৰিলে নেকি উত্থাপিত কৰিছে সংসদৰ ভিতৰত কি হৈ আছে নাই হোৱা বড়োলেণ্ড সম্পৰ্কে যিসকল কনচাৰ্ণ সেইসকলে নিশ্চয় লক্ষ্য কৰিছে তেওঁলোকে বাৰে বাৰে সেই প্ৰশ্ন তেখেতে বহুবাৰ উত্থাপিত কৰিছে তেওঁ ৰাজনাথ সিঙৰ লগত আলোচনা কৰিছে আমি একেলগে গৈ গৃহমন্ত্ৰীৰ ওচৰত মেমৰেণ্ডাম দিছোঁ পাৰ্লিয়ামেণ্টত তেওঁ সেই কথা উত্থাপিত কৰিছে যে বি টি চি চুক্তি ৰিভিউ হ'ব লাগে কিন্তু আজি তাৰিখলৈকে কি কেন্দ্ৰীয় NDA চৰকাৰ কি পূৰ্ৱৱৰ্তী কংগ্ৰেছ চৰকাৰ সকলোৱে ৰিভিউৰ কথাটো কয় কিন্তু বাস্তৱত তেওঁলোকে সেইটো প্ৰেক্টিকেলি নকৰে আৰু আজিৰ তাৰিখত তাত সঁচা অৰ্থত নন বড়োসকলৰ মাটি বাৰীৰ কোনো ধৰণৰ অধিকাৰ তাতে নাই অলপ আগতে শৰণীয়া ডাঙৰীয়ে এটা পাঠ কৰি আপোনালোকক দেখুৱালে অৰ্থাৎ মানে বি টি চি পাৰ্লিয়ামেণ্টত এছেম্বলিত তেওঁলোকে কি আলোচনা কৰিছে চাকৰিৰ ক্ষেত্ৰত তাত য'ত দেখা গ'ল যে 100% চাকৰিৰ ৰিজাৰ্ভ আছে তেওঁলোকে কৈছে যে ৰিজাৰ্ভ আছে মানে তাত ট্ৰাইবেলৰ কাৰণে য'ত 73% নন ট্ৰাইবেল মানুহ বসবাস কৰি আছে তাত যদি 100টা চাকৰিয়ে যদি ৰিজাৰ্ভ থাকি যায় ট্ৰাইবেলৰ কাৰণে তেতিয়াহ'লে সেইটো কেনেধৰণৰ গণতন্ত্ৰ হ'ল সেইখন বি টি চিত কিয় এই বি টি চি চুক্তি ভংগৰ কাৰণে ৰাইজে দাবী উত্থাপিত নকৰিব ঠিক আছে মই আপোনাৰ এই ধৰণৰ ব্যৱস্থা চলি থকা অৱস্থাতে হাগ্ৰামা মহিলাৰীয়ে আজি নতুনকৈ চহী কৰি তেওঁলোকে কটকটীয়া কৰি আজি ৰাইজক ক'ব বিচাৰিছে যে তোমালোকৰ ইয়াতে কোনো ধৰণৰ ভূমি অধিকাৰ নাই কিন্তু মই এইকাৰণেই কওঁ যে এই সময়টোত আপুনি যি প্ৰশ্নটো মোক উত্থাপিত কৰিছে যে আকৌ নিৰ্বাচন আহিছে সেইকাৰণে এই প্ৰশ্নটো উত্থাপিত হৈছে নেকি হয় আকৌ নিৰ্বাচন আহিছে হাগ্ৰামা মহিলাৰী ডাঙৰীয়া বা বিশ্বজিৎ দৈমাৰী ডাঙৰীয়াৰ ভৰিৰ মাটিৰ তল এতিয়া নোহোৱা হৈছে সেইকাৰণে তেওঁলোকে বড়ো অবড়োৰ মাজত আকৌ সংঘাত লগাই বড়োসকলক তেওঁলোকে কনচলিডেট কৰি এই নিৰ্বাচনী বৈতৰণি পাৰ হোৱাৰ কাৰণে আজি এই প্ৰাক মুহূৰ্তত হাগ্ৰামা মহিলাৰী হতে এনেধৰণৰ এটা বড়ো অবড়োৰ মাজত কাজিয়া লগোৱাৰ ঠিক আছে মহোদয় মই আপুনি জানো আপুনি কৈছে হয় আপুনি কৈছে হয় বিগত লোকসভা নিৰ্বাচনত আপোনালোকে অনাবৰু প্ৰতিনিধি নৱশৰণীক জিকাই পঠিয়ালে হয় কিন্তু বিগত বিধানসভা নিৰ্বাচনত আপোনালোকে 13 জনকৈ জিকাই পঠিয়ালে BPFৰ প্ৰতিনিধিক অথচ আপোনালোকে তেতিয়া প্ৰতিবাদ নকৰিলে অভাৰঅল মই কৈছোঁ মই শাহ কমল খন্দকাৰ আপোনাৰ ওচৰত যাব বিচাৰিছোঁ ABMCৰ সভাপতি যে এই সমগ্ৰ ঘটনাৱলী যে ঘটনা
বাংলা সংঘলে এ বি এম সির প্রতিক্রিয়া কি নাই সেই কথাকে আমি কব খুঁজেছো যে আজির দিনত বিটিএডি যে ধরনের উত্তপ্ত এক পরিবেশ হয়েছে এই পরিবেশ হওয়ার অন্তরালত কোনব কারকে ক্রিয়া করেছে এই কথাব বিশ্লেষণ করব লাগবে। বিশ্লেষণ নকলে আপনাদের ইতিমধ্যে দেখবল পাইছে অতীতে আমার সোঁয়াই দিয়ে যে সময়ের মূরে মূরে কিছু সময়ের মূরে মূরে বিটিএডি অঞ্চল বিভিন্ন ইস্যু লো পেলায় উত্তপ্ত হয়ে যায় আর সেই উত্তপ্ত বা ধ্বংসলীলাক ল পেলায় কিন্তু চারিওপিনে রাজনৈতিক এক বাতাবরণ সৃষ্টি হয়। তো আমি এটা কথাই কব খুঁজেছো যে বিটিসি চুক্তি স্বাক্ষরিত হওয়ার আগ মুহূর্তত সিসিবিএম কোঅর্ডিনেশন কমিটি ফর বর্ডারল্যান্ড মুভমেন্ট নামের এখন কোঅর্ডিনেশন কমিটি বনাই পেলাই যে ধরনের নহক সমস্ত রাইজর তাত সহায় সহযোগিতা নাথাকিলেও জনগোষ্ঠীয় প্রতিনিধি হিসাবে সংখ্যালঘু প্রতিনিধি বা নেপালী বা কোচ রাজবংশী ইত্যাদি বিভিন্ন জাতি জনগোষ্ঠীর প্রতিনিধিহে কিন্তু বিটিসি চুক্তি হোক তাত এনওসি প্রদান করেছিল সম্মতি প্রদান করেছিল যদিও পিছত মানে রাইজর সহায় সহযোগিতা এক শতাংশ নাছিল তেওঁলোকে কেলে তাত সম্মতি প্রদান করলে তেওঁলোকক এসুট করা হয়েছিল যে সেই যে ভৌগোলিক পরিসীমা সেই ভৌগোলিক পরিসীমার ভিতর অন্য জাতি জনগোষ্ঠীর মানুষখিনি ন্যায্যতা দিয়া হব সমান অধিকার দিয়া হব জীবন আর সম্পত্তির যে নিরাপত্তার কথা এয়া সুনিশ্চিতকরণের ব্যবস্থা করা হব কিন্তু পর্যায়ক্রমে দেখা গেল যে 1886 সনের পর 1948 সনের ট্রাইবেল বেল এন্ড ব্লকের অধিনিয়মে হোক বা বিএসির সময়সোয়া যে মুখ্যমন্ত্রী হিতেশ শইকীয়া ডাঙরিয়ার নেতৃত্বত কিছু জনগোষ্ঠী বা সম্প্রদায় সেই অঞ্চল সমূহ বিশেষ সুবিধার কিবা করলে তারপর কি দেখা গেল বিশেষ সুবিধা উপভোগ করে থাকা সেই জনগোষ্ঠী সমূহের ক্ষেত্রে এটা কিন্তু সাংঘাতিক ধরনের বাতাবরণ সৃষ্টি হয়েছে যেটা নাকি যা 12 জানুয়ারীত বিটিসির চিফ হাগ্রামার মহিলার নেতৃত্বত বা সভাপতিত্বত একটা কেবিনেট সিদ্ধান্ত লওয়া বলে কিন্তু চারিওপিনে একটা প্রচার আরম্ভ হয়েছে আর তাক আলম করে লই পেলায় কিন্তু হয়েছে এই কথা এদিনতে সৃষ্টি হওয়া কথা নয় এই কথা আমি লক্ষ্য করব কেনো যে বিটিএডি অঞ্চলত শাসক পক্ষ দ্বারা ডাইরেক্টে হোক বা ইনডাইরেক্টে হোক সময়ে সময়ে বিভিন্ন বেনামী সংগঠনের জড়িয়ে যুর সর্বসাধারণ রাইজ আছে এই সর্বসাধারণ রাইজখিনিক নিজের ভূমির উচ্ছেদিত করার কারণে ব্যক্তিগতভাবে নোটিশ হোক বা তেনকা পোস্টারিং হোর্ডিংয়ের ব্যবস্থা করা হোক ইত্যাদি ইত্যাদি কথা বতরাখিনি কিন্তু সেইদিনালে কিন্তু বিটিআইডি অঞ্চল ঠিক আছে মই যাম স্যার খদকার মই আপনার ওসলে যাম দর্শক জ্ঞাতার্থে জানাও যে বর্তমান নতুন দিল্লীত আমার সহ একে সময়তে আছে সাংসদ নবসর্ণী আর বিশ্বজিৎ দৈমারী তেওঁলোকৰ সৈতে পুনৰ আমি কথা পাতিম আর নিখিল বড়ো ছাত্র সন্থার সভাপতি প্রমোদ বড়ো আমার রঙিয়ার লাইভত থাকিব আমি কথা পাতিম কিন্তু এটা লোক লাগবে বাণিজ্যিক বিরতি আমি স্পষ্টভাবে আলোচনা করে আছো বিটিএডি শেহতিয়া পরিস্থিতির বাবে আর দর্শক জ্ঞাতার্থে জানাও যে আমার লগত নতুন দিল্লির পা পোনে পোনে সংযোগ স্থাপন হয়েছে দুজন কই সাংসদ যে দুজন কুমেরু কুমেরুত অবস্থান করে সাংসদ বিশ্বজিৎ দৈমারী আর সাংসদ নবসর্ণী আছে আর আমি দুইজনের বক্তব্য আপনার দেখাই আছো আমি দুইজনকে একটা প্রশ্ন করবলে চেষ্টা করছো মাত্র ইজনে কি কৈছে সিজনে তার শুনব পরা নাই দুইজনের বক্তব্য আমাক কব পারিছে নবসর্ণী যি কৈছে সেই কথা বিশ্বজিৎ দৈমারী শুনা নাই আর বিশ্বজিৎ দৈমারী যি কৈছে সেই কথা নবসর্ণী শুনা নাই আসলে আমি হুলস্থুলিয়া পরিবেশের সৃষ্টি নকরবর এনে এক পদক্ষেপ হাতত লৈছো দুই পক্ষই এটা এনে ধরনের দাবি উত্থাপন হয়েছে কোনোবাই কয় 50-50 কোনোবাই কয় 70-30 কিছু সময়ের পিছত আমার আপসুর সভাপতি প্রমোদ বড়ো থাকবে আমার স্টুডিওত ব্রজেন মহন্ত আর এ বি এম সির সভাপতি শাহ কামাল খন্দকার আছে মহন্ত ডাঙরে মানে একটা কথা বুঝি পাওয়া নাই যে জনজাতি যখন ভূমি নীতি সেই নীতি নতুন নীতি নহয় বলে কোয়া হয়েছে বারবার দাবি করেছে বিশ্বজিৎ দৈমারী হোক হাগ্রামা মহিলাই হোক এই নীতি অনুসরি জনজাতীয় মাতি অজনজাতিয়ে ক্রয় করব নয় আপনি হাগ্রামা মহিলার মাতি আপনি ক্রয় করব নয় এটা মূল প্রশ্নটা হয়েছে আপনার মাতি মই ক্রয় করব পারিম নে নাই মই গুয়াহাটির গই আপনার মাতি ক্রয় করার অধিকার মূর আছে নাই চাও আপনি স্পষ্ট ভাষাত আপনি তো মাটি ক্রয় করব নয় এক নম্বর কথা জনজাতি মাটি কথা কোয়া নাই অজনজাতির মাটি আপনার মাটি ক্রয় করবেন বিটিএডির ভিতর গিয়ে আপনি গুয়াহাটির মাটি ক্রয় করব নয় আপনি অজনজাতি হয়ে তার অজনজাতির মাটিও
আপনি গুৱাহাটীৰ পৰা গৈ তাতে কিনিব নোৱাৰে। এইটো হৈছে আমাৰ কাৰণে এটা ডাঙৰ কথা। ডাঙৰ কথা এই অৰ্থত মই ক'ব বিচাৰিছোঁ যে আজি এই যিটো জনজাতি আৰু অজনজাতিৰ মাটিৰ প্ৰশ্নটো অৰ্থাৎ 1886ৰ ৰুল ৰেগুলেশ্যন ৰেভিনিউ এক্ট যিখন আছে সেই এক্ট অনুসাৰে তাতে ট্ৰাইবেল বেল্ট ব্লকৰ মাটি নন ট্ৰাইবেলে কিনিব নোৱাৰিব, কিন্তু বিফৰ দ্য ফৰ্মেশ্যন অফ দ্য ট্ৰাইবেল বেল্ট এণ্ড ব্লক তাতে যিবিলাক মানুহ বসবাস কৰি আছিল আৰু তাতে প্ৰটেক্টেড ক্লাছ হিচাপে কোচ ৰাজবংশী, গ্ৰেজিয়াৰ, নেপালী, চাওতাল, আদিবাসী, তো সেইসকলে তাৰ মাটিৰ অধিকাৰ পাব। এইটো হৈছে 1886ৰ লেণ্ড ৰেভিনিউ ৰেগুলেশ্যন এক্টৰ কথা। এতিয়া সেইটোৱে হৈছে ট্ৰাইবেল বেল্ট ব্লকত প্ৰযোজ্য। অসমত টাইম টু টাইম 46ৰ পিছৰ পৰা বহুকেইটা ট্ৰাইবেল বেল্ট গঠন হৈছে, গতিকে সেই ট্ৰাইবেল বেল্টৰ ভিতৰত সেই বস্তুটো মানে প্ৰযোজ্য হ'ব লাগে। কিন্তু এতিয়া মূল কথাটো হৈছে কি যে একমাত্ৰ ট্ৰাইবেল বেল্ট ব্লক বেল্ট এণ্ড ব্লকক লৈ আচলতে BTC গঠন হোৱা নাই। 4খন জিলা যি ফৰ্ম কৰা হ'ল তাত বেল্ট এণ্ড ব্লকৰো বাহিৰৰ বহু এলেকা তাতে অন্তৰ্ভুক্তি কৰা হৈছে। আজি যিধৰণে 6 চিডিউলৰ টেৰিটৰিয়েল কাউন্সিল তাতে ভাৰতীয় সংবিধানৰ ষষ্ঠ অনুসূচীৰ এটা মানে টেৰিটৰিয়েল কাউন্সিল গঠন কৰি দিয়া হ'ল, ঠিক একেধৰণে আজি ৰাভাসকলে দাবী কৰি আছে, মিচিংসকলে দাবী কৰি আছে, তিৱাসকলে দাবী কৰি আছে যে আমাকো 6 চিডিউল লাগে। কাইলৈ যদি 6 চিডিউলৰ ভিতৰত ৰাভা আছং হৈ যায়, তিৱা কাউন্সিল যদি তাতে 6 চিডিউললৈ পৰ্যবেক্ষিত হৈ যায়, মিচিং এৰিয়াটোত যদি মিচিং অট'নমাছ কাউন্সিল 6 চিডিউললৈ পৰ্যবেক্ষিত হৈ যায়, তেতিয়াহ'লে অসমৰ ভূখণ্ড কোন জেগাটোলৈ নন ট্ৰাইবেল মানুহ যাব যে য'ত তেওঁলোকে তেওঁলোকৰ মাটি বাৰী কিনা বিকাৰ অধিকাৰটো থাকিব। বুজিলোঁ। তো এই ধৰণে সংকুচিত হৈ আহিছে অসমখন, আৰু এইটো একমাত্ৰ ট্ৰাইবেল বেল্ট ব্লকৰ প্ৰশ্নতেই সীমাবদ্ধ হৈ থকা নাই, একমাত্ৰ BTC প্ৰশ্নতেই সীমাবদ্ধ হৈ থকা নাই, ইয়াৰ পিছফালে এটা গভীৰ ষড়যন্ত্ৰ আছে যি ডিভাইড আছাম 50-50 কথাটো কোৱা হৈছে। আজি প্ৰথম BSC, তাৰপিছত BTC, তাৰপিছত আজি সুকীয়া বৰৰাজ্যৰ ফাললৈ এই কথাটোক মানে গতি কৰি গৈ আছে, আৰু গৈ থকাৰ কাৰণে তাতে নন ট্ৰাইবেল মানুহৰ সকলো অধিকাৰ তেওঁলোকে ৰহিত কৰি এটাৰ পিছত এটাকৈ জনগোষ্ঠী মানে নন ট্ৰাইবেলসকলৰ ওপৰত আক্ৰমণ কৰি তাৰ পৰা 1986ৰ পৰা আজিৰ তাৰিখলৈ কিমান ডাঙৰ ডাঙৰ তাতে জনগোষ্ঠীয় সংঘাতবিলাক সংগঠিত হ'ল আপোনালোকে সকলোৱে জানে। তাত এটা জনগোষ্ঠীয় চাফাই অভিযান চলি আছে BTAD-ৰ ভিতৰত, এতিয়াও প্ৰচুৰ অস্ত্ৰ শস্ত্ৰ তাতে আছে, যিটো আজি কালি সেয়া দুটা AK-47 ওলাইছে। আমি এইবিলাক দাবী বহুদিনৰ পৰা কৰি আহিছোঁ যে জনগোষ্ঠীয় চাফাই অভিযানৰ জৰিয়তে তাতে তেওঁলোক মেজৰিটি হ'ব বিচাৰিছে আৰু হৈ এখন সুকীয়া বৰ ৰাজ্য গঠনৰ কুচকাৱাজ তেওঁলোকে বিচাৰিছে। আজি এই সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া বা মোদী ডাঙৰীয়াই এই কথাটো কিয় স্পষ্ট কৰি নিদিয়ে? যদি তাত নতুন ভূমি নীতি কৰিবলৈ যোৱা নাই, তাত যদি নন ট্ৰাইবেলৰ কোনো অধিকাৰ ৰহিত হোৱা নাই, তেতিয়াহ'লে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া কিয় নিমাত হৈ আছে? কিয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আজি নিমাত হৈ আছে? কিয় আজি ভায়ে ভায়ে সংঘৰ্ষ লগাবলৈ তাতে তেওঁলোকে প্ৰস্তুতি চলাই আছে? এইটো এটা একমাত্ৰ বদৌ নন বদৌৰ সংঘাত লগোৱাৰ চক্ৰান্ত হৈছে সেই হাগ্ৰামামহিয়ালী, সেয়া হৈছে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ, সেয়া হৈছে আজি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া। নবশৰণীয়া নাই, নবশৰণীয়া মোটেই নাই, তেওঁ সকলো জাতি জনগোষ্ঠীক লেণ্ড ৰাইটছৰ কথা স্পষ্টকে দিয়া আছে। তো আমি BTC কৰ্তৃপক্ষক এটা কথাই ক'ব খুজিম যে এই যে পাৰস্পৰিক সন্দেহৰ ভাৱ বা বিশ্বাসৰ যে অভাৱ বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত, ইয়াৰ একমাত্ৰ সমাধানৰ সূত্ৰটো আপোনালোকে নিজে স্বাক্ষৰিত কৰা চুক্তিখনতে দিয়া আছে। সেই চুক্তিখনক যদি আপোনালোকে নিজাববীয়াকৈ আকৌ উলংঘন কৰিব খোজে, তেনেহ'লে স্বাভাৱিকভাৱে বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত পাৰস্পৰিক সন্দেহ আৰু অবিশ্বাসৰ ভাৱটো সাংঘাতিক ধৰণে গা কৰি উঠিব। সেইকাৰণে ইয়াত মাইনৰিটি বা কিবা কিবিৰ কথা নাই। আমাৰ এটা কথা স্পষ্ট যে যিসকল প্ৰটেক্টেড বা স্পেচিয়েল কেটাগৰীৰ জাতি জনগোষ্ঠীক তাত বিভিন্ন আইন প্ৰক্ৰিয়াৰ জৰিয়তে দিয়া আছিল আগৰ পৰাই তেওঁলোকক বাহাল ৰাখিব লাগে। সমান্তৰালভাৱে অন্য সাধাৰণ শ্ৰেণীৰ যিসকল মানুহ আছে, সংখ্যালঘু, ভাষিক সংখ্যালঘুৱে হওক, ধৰ্মীয় সংখ্যালঘুৱে হওক, বা সাধাৰণ শ্ৰেণীৰ যিসকল মানুহ আছে, তেওঁলোকৰো কিন্তু সমান্তৰালভাৱে ভূমিৰ যি অধিকাৰ, সেই অধিকাৰ সুনিশ্চিতকৰণৰ ব্যৱস্থা কিন্তু BTC কৰ্তৃপক্ষই প্ৰয়োজন সাপেক্ষে যদি BTC চুক্তিৰ কোনো দফা যদি ইফাল ইফাল কৰি সংশোধনৰ ব্যৱস্থা কৰাও যায়, সৰ্বসাধাৰণ ৰাইজৰ স্বাৰ্থত তেনেধৰণৰ সংশোধনী আনি পেলাই মানুহক বিশ্বাস দিব লাগে। মানুহে যি বিশ্বাস আৰু আস্থা লৈ পেলাই হাগ্ৰামা মহিলাৰী ডাঙৰীয়াক সেই শাসনৰ গাদীত বহাইছে, সেই বিশ্বাস আৰু আস্থা কিন্তু হাগ্ৰামা মহিলাৰী ডাঙৰীয়াই
প্রমাণ করে দেখাব লাগিব প্রথম কথা এইটো ঠিক আছে মই মূল সময় শেষ হয়েছে মই একটা বাণিজ্যিক বিরতি দিব লাগবে বাণিজ্যিক বিরতির পিছত মই নবহরিয়া শরণীয়া আর বিশ্বজিৎ দৈমারী কাকলে পুনের যাম লগতে আপসুর সভাপতি প্রমোদ বড়ো রঙিয়াত আছে তেওঁৰ সৈতে আমি কথা পাতিম কি কিনা লৈছে বাণিজ্যিক বিরতি আমি স্পষ্টভাবে আলোচনা করে আছো বিটিএডির শেহতিয়া পরিস্থিতির উপর দুটা মেরু ভাগ লৈছে দুটা পক্ষই বিপিএফ আর অনাবরুর মাজত যে সংঘাত আরম্ভ হয়েছে এনেবস্থত প্রশ্ন হয়েছে যে 50-50 নে 70-30 দাবি এটা উত্থাপন হয়েছে এই মুহূর্তে আমি পুনের সংযোগ স্থাপন করছো নতুন দিল্লিত একে সময়তে উপস্থিত থাকা দুজনক সাংসদ বিশ্বজিৎ দৈমারী আর নবশরণীয়া দুই মেরুত আছে আমি দর্শক জ্ঞাতার্থে জানাও আমি এই অনুষ্ঠানত টিআরপির হুলস্থুলীয়া পরিবেশের সৃষ্টি করব বিচার নাই সেয়ে নবশরণীয়া কোয়ার্টারত আছে বিশ্বজিৎ দৈমারী নতুন দিল্লিস্থ কোয়ার্টারত আছে দুই রেখতে আমি পুনে পুনে সংযোগ স্থাপন করছো কিন্তু ইজনে সিজনের বক্তব্য এই অনুষ্ঠানত নুশুনে কেবল আমার বক্তব্য শুনব আমি বক্তব্য শুনিব আর সেই বক্তব্য দর্শকে শুনিব বিশ্বজিৎ দৈমারী কি কয় সেইখিনি কথা নবশরণীয়া নুশুনিব আর নবশরণীয়া কি কয় সেইখানে বিশ্বজিৎ দৈমারী নুশুনিব কিয়নো নহলে এক হুলস্থুলীয়া পরিবেশের সৃষ্টি হব বলে আমি আশঙ্কা ব্যক্ত করছো যি কি নহোক আমি আরম্ভ করছো আমার আন একটা প্রশ্ন যে লোকসেবা নির্বাচন আহি আছে সেইভাবে রাজনীতি খেলিছে নাকি নবশরণীয়ায় নবশরণীয়া লোকসভা নির্বাচনের বাবে রাজনীতি নিশ্চিতভাবে কারণ এই সময়ত বিশেষভাবে কারণ আপনি আপনি দেখিছে যে আমার হাগ্রামা মহিলা বাহিনীয়ে দিল্লিলে আহি আমার মোদীজির লগতে বিজেপির শীর্ষ নেতৃস্থানীয় মানে সরকার বা পার্টি মানুষের লগত ধুনিয়াকে মাসে মঙহে খাই লৈ যায় তার পিছদিনা গৈ কিন্তু তার আরএসএস গালি পারে আর অকল হে নহয় বিভিন্ন মাইনরিটি মানুষ দায়ভার কারণে বিভিন্ন কূট কৌশল করে আছে তেনেকা ধরনের করে আছে গতি মানে ভাবো এই চেষ্টাহে কারণ আমি আমি তো কৈছো যে আমার কোনো পেশা বা নিচা নয় রাইজে আমাক বনাইছে কালি নবনাব পারে ইয়াত কোনো কথা নাই আর নবকুমার শরণীয়া আজি হয়তো কোকরাঝার আমি এখানে কৈছো আমার বিকল্প এখানে নাই কারণ তার বেলে গিয়ে তার মানে এলাকার যুঁজি জিকিও পারা বা তাদের কিনা করবা কন্ডিশনে নাই বিশ্বজিৎ দৈমারী জানতে বিশ্বজিৎ দৈমারী কি লোকসভা নির্বাচন লোক বিপিএফ রাজনীতি খেলিছে এই পরিস্থিতি শরণীয়া ঘরুবর বাবে মই সময় হিতক কইছো আমি রাজনীতি করবলগিয়া কি আছে আমি কই আছো যে মাটি বাড়ির ক্ষেত্রে যে অধিকার সবরে সব আছে মানুষের বহুত অভিযোগ আছে যে মানে মাটি বাড়ি বিলাক সময় মতে কোনো ট্রান্সফার মানে করে লোক পারা নাই বহুত ডিলে হয়েছে আর ইয়ার বহুতো কারণ আছে এটা হল আগতে মাটি বাড়ির ক্ষেত্রে ফাইনাল সিদ্ধান্ত লৈছিলে এটা সিভি মানে সাব ডিভিশনের অফিসারে এস ডিউ এজনে বা ডিসি এজনে আজি বিটিসি হওয়ার পিছত ডিসি এস ডিউ আমার বিটিসির মানে পারভিউট নাহে গতি আইন কানুনের বাদে কোনো বিটিসির বিভাগ তো নাচা এই ক্ষমতা প্রদান করা হওয়া নাই তার কারণে গোটেই বিটিসির মাটি বাড়ির ফাইনাল ডিসিশন তো লয় সেক্রেটারিয়ে দেয় সার্কল অফিসারে প্রপোজাল দিয়ে সেক্রেটারিয়েট ঠিক হয়ে আহিব লাগে গতি এই ক্ষেত্রে যেহেতু বিষয়া আজিলেকে এই প্রপোজালটো বিটিসি দিয়ার পিছত অসম সরকারে অ-স্যাংশন নকরিলে তেনেকুয়া ধরনের মানে আমার ল্যান্ড প্রক্রিয়াটো করার কারণে রেভিনিউ অফিসার নিদিলে তার কারণে আজি দীঘলীয়া প্রসেস হয়েছে বিটিসি হওয়ার সময় অসম সরকারে ল্যান্ড এন্ড রেভিনিউ আইনটো সংশোধন করে প্রত্যেকজন মানুষক মাটি বিক্রি করার পারমিশনের বাধ্যবাধকতা করলে বিটিসি তো হয়তো প্রক্রিয়া করতে দীঘলীয়া হয়ে গেল গতি মানুষের ভাবে বিটিসি হওয়ার পিছত এই ঝামেলাটো আহিছে কিন্তু বিটিসির বাহির আপনি যদি গুয়াহাটি বা অন্যান্য ঠাইত মাটি কিনে আপনি পারমিশন লবই লাগিব কিন্তু মানুষের ভুল ধারণা হয়েছে যে অকল বিটিসির এইটো হয়েছে গতি একো চেঞ্জ হওয়া নাই আর সিদিনা রেজলিউশনত আছে অনাবরের মাজত মাটি কিনা বেচার ট্রান্সফারের ক্ষেত্রে বিটিসির পরা প্রায়র পারমিশন লওয়ার আর দরকার নাই এইটো কথাও নোটিফিকেশন দি দিব লাগে বলি সেইদিনার মানে মানে ডিসকাশন হয়েছিল আর ইতরে মাইনুস আজি সবর হাততে আছে গতি বিটিসি বেশি ভালে করে দিব খুঁজি আছে ঠিক আছে ঠিক আছে ঠিক আছে মই নবশরণীয়ার ওসর যাও নবশরণীয়া হাগ্রামা মহিলার মূর্চ একটা ইন্টারভিউত কৈছিল শরণীয়া হয়ে আপনি অসমীয়া মানুষ বুর্বক বনাই আছে সেয়া বাবা দিছিল আমরা হাগ্রামা মহিলায় বাবা দিছে যে আপনি শরণীয়া হয়ে অসমীয়া মানুষ বুর্বক বনাই আছে বলে কৈছে হয় হয় মই এই ক্ষেত্রে যে স্বীকার করেছে মানে সেখানে ধন্যবাদ জানাইছো কারণ আমি কছারী মানুষ হয় বা আধুনিক বড় কছারী আমি অংশ হয় তাত কোনো সন্দেহে নাই কিন্তু এইটো ঠিক
যে সকলো বড় কছাৰী লোকে বা সকলো জনজাতি লোকে বড়োলেন সাপোর্ট কৰিব লাগিব বা তেওঁলোকৰ যিবিলাক মানে কিছুমান এনেকুৱা ধৰণৰ কাম তেওঁলোকে মানে সাপোর্ট কৰিব লাগিব কোনো কথা নাই, কাৰণ আমি আইডিঅলজি বিশ্বাস কৰা মানুহ আৰু আমি আজিও বিচাৰোঁ যে আমি অবিভাজ্য অসম বা অসমৰ সকলো জাতি জনগোষ্ঠী যে শান্তি সম্পৰ্ক থাকিব, কাৰণ আমি ডিভাইড বিটি 58 আমি কেতিয়াও মানি নলওঁ, এইটো মানি লোৱা কোনো কথাই নাহে। গতিকে নৱকুমাৰখনে যিয়ে যে নকওক কেলে তেওঁ নিজৰ স্থিতিত ঠিকে আছে আৰু এইটো ঠিক যে তেওঁ বৰকছাৰী মূলৰ হলে তেওঁ যে বড়োলেণ্ডৰ বিৰোধিতা নকৰিব এইটো কোনো কথা নাই। অসমক ভৱিষ্যতে ভাল পোৱা সকলো মানুহৰ এইটো অধিকাৰ আছে আৰু বিশেষকে মই আজি আহ্বান জনাইছো আপোনালোকৰ জৰিয়তে যে সৰ্বসাধাৰণ যিখিনি বড়ো ৰাইজ বা ইণ্টেলেকচুৱেল যিসকল বড়ো লোক আছে যিসকলে সঁচাকে গোটেই অসম বা ভাৰতৰ নেতৃত্ব দিব পৰা বিভিন্ন ক্ষেত্ৰত যোগ্যতা আছে তেওঁলোকে নিশ্চয় এই ধৰণৰ ৰাজনীতিবিলাকৰ ক্ষেত্ৰত যাতে ভুল নাযায়, বৰঞ্চ ভৱিষ্যতৰ বিটিটিৰ লগতে অসমৰ ৰাইজৰ স্বাৰ্থত যে কাম কাম কৰিব পৰা এটা পৰিৱেশ যাতে সৃষ্টি হয় সেইটোৰ কাৰণে মই সেইটোৱে আশা কৰিছো। মই এই অনুৰূপ প্ৰশ্নটো বিশ্বজিৎ দৈমাৰী কৰিব বিচাৰিছো। দৈমাৰী, হাগ্ৰামা মহিলাই শৰণীয়া হৈ হীৰাখৰণীয়া অসমীয়া মানুহ বুৰ্বক বনাইছে বুলি কৈছিল, বাহ বাহ দিছিল, আপুনি কি কয়? হাগ্ৰামা মহিলাই শৰণীয়াক বাহ বাহ দিছে, চেলুট দিছে, আপুনি কি? জাতিগত ভাবিলেতো গৌৰৱৰ কথা যে আজি নৱকুমাৰ শৰণীয়া যিটো লাইনটোৰ পৰা আহি মানে বহুত ধুনীয়াকৈ তেওঁ মানুহবিলাকৰ লগত এটা মানে কি কয় কায়দা বুদ্ধি কৰি হলেও বিভিন্ন জাতি জনগোষ্ঠীক নিজৰ হাতৰ মুঠিত আহি আনি ফালে তেওঁ আজি ধুনীয়াকৈ MP হ'ব পাৰিলে। এতিয়াতো ট্ৰাইবেল মানুহত এইখিনি মানে আগৰ পৰাই ইমানখিনি বুদ্ধিয়ক মানুহ আমি দেখা নাই, কিন্তু সেই হিচাপে এজন বুদ্ধিয়ক মানুহ হোৱাত নিশ্চয়কৈ চেলুট কৰিব লাগিব। এই কথাটো জাতিৰ ক্ষেত্ৰত আমি কৈছো যে এই ক্ষেত্ৰতো তেওঁৰ নিচিনা যিটো ব্ৰেইনি, তেওঁৰ যিটো টেলেণ্ট আছে এজন কছাৰী এজন বড়ো মানুহ হয়, কাৰণ নৱকুমাৰ শৰণীয়া বড়ো, তেওঁৰ চাৰ্টিফিকেটটো বিলংছটো বড়ো বড়ো কছাৰী আৰু বিলংছটো বড়ো কছাৰীৰ কাৰণে কোকৰাঝাৰ ট্ৰাইবেলৰ ৰিজাৰ্ভ ছিটত তেওঁ MP হ'ব পাৰিছে। ঠিক ঠিক। আৰু তাৰপিছতো আজি নৱকুমাৰ শৰণীয়াই কায়দাই কৌশলে MP হ'বৰ কাৰণে কিছুমান কথা মানুহক যিবিলাক তেনেকৈ মাটি বাৰীৰ অধিকাৰ আছেই নন ট্ৰাইবেলসকলক, ইমান ধুনীয়াকৈ নন ট্ৰাইবেল মানুহ ইমান ডাঙৰ ডাঙৰ এডভকেট আছে, মাটি বাৰীৰ জ্ঞানী মানুহ আছে, এই মানুহ থকাৰ পিছতো এই সমাজখনত বিশৃংখল এটা পৰিৱেশ আনি এই ৰাইজক তেওঁ মিছলেড কৰি ফালে এইবিলাকক ইছ্যু কৰি তেওঁ আজি ভোট আদায় কৰি ফালে জয়যুক্ত হ'ব পাৰিছে। মানুহজনে আজি ইমান এটা এডুকেশ্যনেলি এডভান্স কমিউনিটি, সব পলিটিকেলি এডভান্স কমিউনিটি, এই মানুহখিনিক সমাজক যিজন মানুহে ভুল পথৰে পৰিচালনা কৰি লৈ যাব পাৰে তেওঁ কিমান মেচিউৰ্ড হ'ব পাৰে, এই কথাটো মানে এই জাতি তাৰ মেচিউৰিটিটো ভালত ব্যৱহাৰ কৰে বেয়াত ব্যৱহাৰ কৰে সেইটো বেলেগ কথা, আজি বাৰু তেওঁ বেয়াত ব্যৱহাৰ কৰি আছে, বাট উই মাষ্ট চেলুট। বিশ্বজিৎ দৈমাৰী, আপুনি এনেকৈ কৈছে নৱশৰণীয়া, বিশ্বজিৎ দৈমাৰী সংকেতত আপুনি কি কয়? বিশ্বজিৎ দৈমাৰীৰ ওপৰত কি কি মন্তব্য আপোনাৰ? আপোনাৰ ওপৰত তেখেতে কিছু মন্তব্য কৰিলে, আপুনি শুনা নাই, কিন্তু আপোনাৰ সেইকাৰণে কৈছে যে শেহতীয়াভাৱে তেওঁৰ মানে নাও মানে প্ৰায় ডুবুডুবু অৱস্থা, কাৰণ তেওঁ আৰু নেক্সট বাৰ তেওঁ ৰাজ্যসভাৰ MP আহিব নোৱাৰে, আমাৰ হাগ্ৰামা মহিলা মিছেজ আহিব এইটো খাটাং কথা, আজিৰ দিনত সেইটো 100% কাৰেক্ট, গতিকে তেওঁ মানে MP হৈ জিকিব পৰা মানে তেনেকুৱা অৱস্থাটো নাই, সেইকাৰণে তেওঁ আবুল তাবুল বকিছে, কাৰণ মই আগতেই কৈছোঁ নৱকুমাৰ খানে MP হোৱাৰ পিছত এনেকুৱা এটা কথাও বা এনেকুৱা এটা হেৰিও কৰা নাই য'ত অসমবাসী বা বিটিচিবাসী ভুল বা লাঞ্চ তেনেকুৱা অপমানিত হ'ব লাগে, গতিকে তেওঁ যিহে যি নহওক কেলে ইভেন মই কৈছোঁৱেই যে এই মানে PMGCৰ ৰাস্তাবিলাকতো তেওঁৰ নাম দিছে, কোনো কাৰণে ৰাজ্যসভাৰ MP তেওঁ অসমৰ MP হয়, তেওঁ কোকৰাঝাৰ সমষ্টিত গৈ তেওঁৰ নাম ফলক তেওঁ হেৰি কৰিব নোৱাৰে, কাৰণ তাত আপোনাৰ মই এইটো ক্ষেত্ৰত এটা স্পষ্ট কৰি দিব বিচাৰোঁ, তাত যিসকল অফিচাৰ যায় তেওঁলোকে যদি এওঁলোকে কোৱা মতে যদি তেওঁলোকে নকৰে তাত তেওঁলোকে দৃষ্টিব নোৱাৰে। আৰু কিছু কথা আছে, বিষয় আছে, নিশ্চয় সময় সুবিধা আহিলে মই নিশ্চয় ক'ম যে তেওঁলোকে কি কৰি আছে কৰি নাছে, কিন্তু এইটো ঠিক কেৱল যে BTC ভূমি নীতিৰ কাৰণে জ্বলিছে এইটো কথা নহয়, সমগ্ৰ বিষয়খিনি মানে ৰাইজে জানে বা BTC ৰাইজে জানে যে এওঁলোকে যিয়ে যি নকওক কলে এওঁলোকৰ ওপৰত বিশ্বাস আস্থাটো নাই, যাৰ কাৰণে হয়তো সকলোৱে ভাবিছে যে এইটোৱে আমাৰ কাৰণে সুযোগ যে নিজৰ অৰ্থনৈতিক ৰাজনৈতিক ভাষিক সাংস্কৃতিক অধিকাৰ প্ৰাপ্তিৰ, সেইকাৰণে এই উপস্থিতি হৈছে। ঠিক আছে, বিশ্বজিৎ দৈমাৰী আপোনাৰ ভৰি তলৰ মাটি খহিছে বুলি নৱশৰণীয়াই কৈছে, আপুনি শুনা নাই কিন্তু আপোনাক কৈ দিছোঁ তেওঁ কি কৈছে, আবুল তাবুল আপুনি সেয়েহে বকিছে নহয়, চাওক আমাৰতো সেইটো নহয়, আমি হ'ল ৰাইজৰ কাৰণে সংগ্ৰাম কৰি আহিছোঁ, ৰাইজে মানে আমাক BPF পাৰ্টীক আজিলৈকে সমৰ্থন দি আহিছে, BPF পাৰ্টী হিচাপে ৰাজনৈতিকভাৱে আমাৰ যিখিনি আজি মানে আমি ক্ষমতা যিখিনি আমাৰ বিধায়ক আছে আৰু সেইটোৱেদি যেনেকৈ ৰাজনৈতিক এটা ৰণকৌশল লয় আমি এলায়েন্সত ডাঙৰ পাৰ্টীবিলাকৰ লগত বন্ধুত্ব হৈ কৰি আহিছোঁ, ইয়াৰ বিনিময়ত মই আজি MP হৈ আছোঁ আৰু MP হয় মই আমাৰ BTC অঞ্চল অসমৰ বা নৰ্থ ইষ্টৰ কাৰণে যি পাৰোঁ মই ইয়াত মানে সেৱা কৰি আছোঁ, গতিকে ইয়াত
নবকুমার সর্ণিয়া যে ধরনের নলক নবকুমার সর্ণিয়ার নিচিনা আমি আলফা হয়ে আছো, কিন্তু আলফার ইস্যু তো পাহরি গল আর কিবা বড় নন বড় নতুন ইস্যু কিনা এটা উলিয়ালে। হ্যাঁ, আমি তেনে নয়, আমি প্রথমের পর আপনি চাও ছাত্র জীবনের ছাত্র সংগঠন এম এল এ হয় আজ এমপি হয়েছো, আমি সদায় একটা কথাটে দোহারি আহি আছো যে উন্নতি বিটিসি হওয়ার পিছত বিটিসির উন্নতি বিটিসি একর্ড যি হয়েছিল বিএলটির একর্ড হয়েছে আমি সবে মানি লো আর মানি লওয়ার পিছত বিটিসি একর্ড ইমপ্লিমেন্টেশনের কথা আমি আজির তারিখলো কই আছো। গতি নবকুমার সর্ণিয়াকে আলফা হওয়ার পিছত আলফা হল দুনিয়ার লড়াবিলাক নিজের আলফা করলে বহুতে শহীদ হয়ে গেল, কিন্তু সেই আলফার ডিমান্ড আজিলেকে পার্লামেন্টত রেস নকরিলে। আমি তেনেকুৱা নহয়, আমি ঠিক আছে ঠিক আছে বুঝিলো বুঝিলো কথা কই আহিছো, আমি কিবা এটা করিব করি ঠিক আছে। সেই কারণে আজি হাগ্রামা মহিলার ডাঙরিয়া আজি আন্ডারগ্রাউন্ড অর্গানাইজেশনের নেতা হয় বিএলটির, কিন্তু কম দিনের ভিতর চুক্তি করে অসমৰ সমাজ জীবনত সিআইটি বনাই দিলে, ইউনিভার্সিটি বনাই দিলে, ইঞ্জিনিয়ারিং কলেজ বনাই দিলে, বিটিসি বনাই দিলে, বহুতো ঘুরাই দিলে। এই এজন উগ্রপন্থী নেতা যিজনে যি স্বার্থত আন্দোলন করেছিল আর সেই স্বার্থ আজি যি পারে পূরণ করে দিছে। সময় শেষ, মূর সেই সময় কমে আছে। হীরা নবকর্ণিয়া, আপনার যথেষ্ট অস্ত্র আছে বলে অভিযোগ আছে, আপনি কি কয়? এতিয়া অস্ত্র আছে বলে কয়? মই এইটা এইটাই কব বিচার যে বিশেষকে 2014 চনের আমি যেটা ইলেকশন জিকিলো বা ভারতীয় সংবিধান শপথ খালো আর ককাঝারত এওঁলোকৰ হাতত হাজার হাজার বন্দুক থাকার পিছত যেটা একটা পরিস্থিতি হল, সেই তারপর নবকুমার শরণীয়া কেতিয়াও বন্দুকের প্রতি বিশ্বাস আস্থা নাই। ইভেন মই আমার ডেকা সকলকো কৈছো যে বন্দুকের প্রতি আস্থা বিশ্বাস রখা হলে তেওঁলোকে রাজনৈতিকভাবে গণতান্ত্রিকভাবে লাগক আর আমি এটা দিনত নহয় এটা দিনত আমি আমার বিরোধীক আমি পরাভূত করব পারিম, সেটা কোনো সন্দেহ নাই। আর মই আজিও কৈছো যে অস্ত্র জড়িয়ে বিটিসির যদি কোনোবাই ভাবুকি ধমকি দিয়ে কিনা করম বলে ভাবিছে সেই তাহানি দিনতে বাস করে আছে, গতিকে নিজের স্থিতি সলাওক আর প্রয়োজন নবকুমার শরণীয়ালে হাত আগবাও। আমি কৈছো যে বিটিসি শান্তি সমিতি আমি ঘুরাই আনিম, কিন্তু সেইটা সকল জাতি জনগোষ্ঠীর যে মানে সমতা ঐক্যতা তার উপর ভিত্তি করে হব, তাতকে বেলেগ কোনো ফর্মুলাত এই মানে বিটিসি শান্তি হওয়ার মানে কোনো সম্ভাবনা নাই। বিশ্বজিৎ দৈমারী, শরণীয়ার এটা অস্ত্র আছে কি কলে? শরণীয়ার এটা অস্ত্র আছে নে অস্বীকার করেছে? কিন্তু মই জানাত আজির তারিখলে নবকুমার সর্ণিয়া সারেন্ডার করা নাই। নবকুমার সর্ণিয়া আজি যে আলফার সিজ ফায়ার এগ্রিমেন্ট সেই হিসাবে মুক্তিভাবে আজি মানে উলাই ঘুরি আছে। গতি নিশ্চয় কই যদি সারেন্ডার করা নাই, মই যানলেকে জানু অস্ত্র সমর্পণ করা নাই। যেটা অস্ত্র সমর্পণ নকরে তেতিয়া ডেফিনেটলি অস্ত্র আন্দোলনকারীর হাততে থাকবে। আজি যদি এনএসএন এর তাত যায় আপনি সবকে বন্ধু লো থাকা দেখব, কিন্তু অস্ত্র বিরতিত আছে। গতি যদি সারেন্ডার করেছে কবাত আমি না জানাকে তো বেলেগ কথা, মই না জানো। কিন্তু এজ এ আলফা বিয়িং এ আলফা উগ্রপন্থী সংগঠন হাতত অস্ত্রও থাকিব আর হাতত মানুও থাকিব আর আজির তারিখলেও উগ্রপন্থী হয়েই আছে, কারণ সারেন্ডার করা নাই। বিশ্বজিৎ দৈমারী আর নবকর্ণিয়া, আপনার দুইকে ধন্যবাদ জ্ঞাপন করছো আপনি সময় দিয়ার দুইজনকে ধন্যবাদ জ্ঞাপন করছো। এই মুহূর্তে আমি কথা পাতিম রঙিয়াত উপস্থিত আছে নিখিল বড়ো ছাত্র সন্থার সভাপতি প্রমোদ বড়ো। প্রমোদ বড়ো, বিটিএডিক লৈ যে ভূমি নীতিক লৈ যে আন্দোলন হয়েছে, যে বিশৃঙ্খল পরিস্থিতি সৃষ্টি হয়েছে, আপনি কি কয়? বিটিএডি পরিস্থিতি চক, তার দুটা পিকচার আমি দেখিলে পাইছো। এটা হল যেটু অর্ডার এটা উলার কথা বিটিসি প্রশাসনের কথা আহিছে, আনটো হল হিটুক লৈ পেলাই যেটু পরিস্থিতি উদ্ভব হয়েছে। এটা হল ভূমি যেটু নীতি, সেই নীতিটা লৈ পেলাই হিটু কনস্টিটিউশনেল আর লিগেল ম্যাটার হয়। তো বিটিসিয়ে আইন প্রণয়ন করিব পারে, কিন্তু সেই আইনবিলাক গভর্নরের এসাইন নহলে সেটু আইন বলে এটু একসেপ্ট করা নহয়। গতি একর্ডত যা কথা আসে আর বেল এন্ড ব্লকত যা কথা আসে সেই কথাবিল অলরেডি 2003 চনতে একর্ডটো হয়ে গেছে আর 15 বছর আগতে সেই একর্ডবিল হয়ে গেছে। তো এতিয়া মানে যেটা হয়েছে যে 1886 ল্যান্ড রেভিনিউ রেগুলেশন এক্ট যেটা আছে তাত এটা কথাই স্পষ্ট আছে যে ট্রাইবেল বিলাকৰ কারণে কিছু বেল এন্ড ব্লক আছে, 47 বেল এন্ড ব্লক সেটা প্রটেক্টেড এরিয়া। তো সেই প্রটেক্টেড এরিয়াত নন ট্রাইবেলে মাটি কিনিব নোৱাৰে আর কোনোবা যদি লিজতো লয় সেটা নামজারি নহয়। সো সেটা চ্যাপ্টার 10 সেকশন 160 পৰা 171 লৈকে মানে 61-62 তেনেকুৱা বহুত সেকশন আছে আর তার সেই কথাবিলাক স্পষ্ট আছে। গতি আজি দুর্ভাগ্যজনক কথাটা এইটো যে স্বাধীনতার 70 বছর
ব্ৰিটিছৰ দিনৰ যিটো লেণ্ড ল সেইটো অসমত চলি থাকিল, এই 70 বছৰে খিলঞ্জীয়া মানুহৰ নামত যে ভূমি ইয়াত প্ৰটেকশ্যন হ'ব লাগে, যিবিলাক ভূমিত 1951 বা তাৰ আগে পিছে যিবিলাক খিলঞ্জীয়া মানুহ আছে বা এতিয়াও খিলঞ্জীয়া মানুহ আছে অসমত, সেই ট্ৰাইবেল বেলেন ব্লকখিনি বাদ দি পেলাই খিলঞ্জীয়া মানুহৰ নামত কোনো মানে লেণ্ড প্ৰটেকশ্যনৰ ব্যৱস্থা আইনত নাই। চ' সিটো লৈ পেলাই কনফ্লিক্টটো এতিয়া বিটিচিত হোৱাৰ কাৰণে হোৱা বা অসমত এনি টাইম সিটো লৈ পেলাই কনফ্লিক্ট হ'ব পাৰে। আৰু তাত যিবিলাক সুবিধাবাদী ছেকশ্যন আছে সেই সুবিধাবাদী ছেকশ্যনেতো সিটো সুবিধা চাইয়ে আছে। কিন্তু আন এটা পিকচাৰটো দুৰ্ভাগ্যজনক কথাটো হ'ল কি, BTD এৰিয়াত বহুত সংঘৰ্ষ হৈ গ'ল, বিভিন্ন কাৰণত সংঘৰ্ষবিলাক হৈছে আপুনি ভালদৰে জানে, আৰু সেই সংঘৰ্ষ জৰ্জৰিত এটা অঞ্চলত এটা টেণ্ডেঞ্চি এটা হৈ আছে, বড়ো অনাবৰত এটা যোৱা কেইবাবছৰ ধৰি এইটো মুভমেণ্ট এটা হৈ আছে। চ' এনেকুৱা এটা চেঞ্চিটিভ এটা জ'নত আজি ৰাজনৈতিক নেতাবিলাকে বা MPবিলাকে বা কোনোবাই যিবিলাক ষ্টেটমেণ্টবিলাক দিছে সেইবিলাক দুৰ্ভাগ্যজনক কথা। কোনোবা কয় যে মই মানে মোৰ জাগে জীৱন যাওক, মই কোনোবা মই যাক লাগে জেলত যাম, তথাপিতো এইটো হ'ব নেটো, এইটো হ'ব নেটো, সেইবিলাক মানে কিছুমান এটা প্ৰভোক কৰা এটা চিটুৱেশ্যন মই দেখিবলৈ পাইছোঁ। আৰু এতিয়া আমি ব্লাডশ্বেডৰ চিটুৱেশ্যনটো কোনো কাৰণত নিবিচাৰোঁ, মানুহ জীৱন যাওক সেইটো নিবিচাৰোঁ, যিয়ে ঘটনা নহওক কিয় আলোচনা হ'ব লাগে, সংগ্ৰাম কৰাৰ চবৰো অধিকাৰ আছে, আমিও সংগ্ৰাম কৰি আছোঁ, কিন্তু সংগ্ৰামৰ উদ্দেশ্যটো ভায়লেণ্ট হ'ব নালাগে, পুনৰ মানুহ এজনৰ জীৱন যাওক সেইটো আমি নিবিচাৰোঁ। আৰু সেইটো অসম চৰকাৰ, ভাৰত চৰকাৰ আৰু BTC প্ৰশাসন চবেই যিখিনি আইনৰ লগত জড়িত আছে, যিসকলে সংবিধানৰ লগত জড়িত আছে, তেখেতসকলেহে এই কথাবিলাক স্পষ্ট কৰিব লাগে। এতিয়া নৈখন নতুন আইন নহয়, এখন পুৰণা আইন, ইয়াক লৈ ৰাজনীতি কোনে কৰি আৰম্ভ কৰিছে, কিয় ৰাজনীতি আৰম্ভ হৈছে? হয় নতুন আইন নহয়, ভূমিনীতিক লৈ কিয় ৰাজনীতি আৰম্ভ হৈছে এতিয়া? নাই, ৰাজনীতিটো অলৰেডি হৈয়ে আছে, সেইটো এটা এনাদাৰ এটা কাৰণ ইয়াতে সংযোজন হৈছে। ৰাজনীতি BTD এৰিয়াক লৈ পেলাই আজিৰ কথা নহয়, বহুত দিনৰ পৰা ৰাজনীতি হৈয়ে আছে, বেলেন ব্লকটো লৈ পেলাই ৰাজনীতি হৈয়ে আছে, অসম চুক্তিৰ পৰা আদি কৰি বেলেন ব্লকত বেদখল মুক্ত হ'ব লাগে বুলি লিখা আছে, কিন্তু আজিলৈকে বেলেন ব্লকত বেদখল মুক্ত হোৱা নাই। 2012ৰ কনফ্লিক্টৰ আগে পিছে বহুত মানে নতুন মানুহ আহি BTC এৰিয়াত বহি গৈছে, সেইবিলাক কোনো প্ৰটেকশ্যন হোৱা নাই। চ' ডাইৰেক্টলি ইনডাইৰেক্টলি ৰাজনীতি বহুত দিনৰ পৰা ষড়যন্ত্ৰ চলিয়ে আছে, তাত এটা সুযোগহে চবে চাই আছে যে সুযোগ এটা পালে কোনে কোনো কাক কেনেকৈ মাৰিব পাৰে, কাক কেনে কি কৰিব পাৰে। আৰু পাৰ্লিয়ামেণ্ট ইলেকশ্যন আহি আছে, গতিকে পাৰ্লিয়ামেণ্ট ইলেকশ্যন অহাৰ কাৰণে আমাৰ শংকা বেছি হৈছে যে ৰাজনৈতিকটো আৰু বেছি হ'ব, মানে পাৰ্লিয়ামেণ্ট ইলেকশ্যনলৈকে, নেক্সট এছেম্বলি ইলেকশ্যনলৈকে যিবিলাকে কনফিডেণ্ট ল'ব পৰা নাই যে আমি জিকিম, ৰাইজৰ মন লৈ মনটো আমি জিকিব পাৰিম, আমি ভাল কাম কৰিছোঁ, এনেকুৱা যিবিলাকৰ বিশ্বাস নাই সেইবিলাকে তেনেকুৱা এটা পৰিৱেশ সৃষ্টি কৰি পেলাই ৰাজনীতি কৰিব, তেনেকুৱা এটা শংকা আমাৰো আহিছে। নৱসৈনিক দোষাৰোপ কৰিছে হাগ্ৰামা মহিলাই বা বিশ্বজিৎ দৈমাৰি, আপুনি কি কয় আপচুল দিদা হিচাপে? চাওক, এইটো গোটেই মানে তেখেতে যিবিলাক কথা কৈছে সেই কথাবিলাকতো ইৰেচপনচিবলেই হয়, সেইটো মই ক'ব বিচাৰিছোঁ। কিন্তু ইয়াত আৰু বেলেগ পক্ষবিলাকো ইয়াত চিনচিয়াৰ হোৱা নাই, মানে যিবিলাক পক্ষ চিনচিয়াৰ হ'ব লাগে সেই পক্ষবিলাক চিনচিয়াৰ হোৱা নাই, আৰু সেইকাৰণে কনফ্লিক্টটো সদায় হৈ আছে। আৰু নৱকৰণীয়া স্পেচিয়েলি তেখেতে এটা সময়ত ছুভাৰিন বিচাৰি পেলাই সংগ্ৰাম কৰিলে, তাৰপিছত চিজ ফায়াৰত আহিল, চিজ ফায়াৰৰ পিছত কোনটো প্ৰক্ৰিয়াৰে MP হ'ল আমি নাজানো, কেছো চলি আছে বুলি গম পালে গম পাইছিলোঁ, কিন্তু MP হ'ল, MP হোৱাৰ পিছত আজিলৈকে কনষ্ট্ৰাকটিভ কথা এটাও আমি দেখা নাই। আপুনি এটা সময়ত সংগ্ৰামী হিচাপে কোৱা কথা আৰু ভাৰতৰ এজন সাংসদ হিচাপে কোৱা কথা দুটা ফাৰাক আছে। চ' তেখেতৰ MP হিচাপে তেখেতৰ সমষ্টিৰ অন্তৰ্গত যিখিনি জাতি জনগোষ্ঠী আছে সেই জাতি জনগোষ্ঠীৰ মাজত এটা ভাল পৰিৱেশ গঢ়ি তোলা, বিশ্বাস আৰু সন্মান গঢ়ি তোলা, আইনগত যিবিলাক কাম আছে সেইটো আইনগত ডিল কৰা, ল এণ্ড অৰ্ডাৰ যিটো আছে ল এণ্ড অৰ্ডাৰে ডিল কৰা, সেই কথাবিলাক চাব লাগিছিলে। আৰু তেখেতে এজ আ চেনচিটিভ জ'নত মানে এতিয়া MP হৈ আছে, গতিকে এই চেনচিটিভ জ'নত এটা MP হৈ পেলাই য'ত বাৰম্বাৰ সংঘৰ্ষয়ে হৈ আছে, সেই অঞ্চলত ইমান উত্তপ্ত কথাবিলাক কৈ আছে, প্ৰভোকেটিভ কথাবিলাক কৈ আছে, অতি দুৰ্ভাগ্যজনক। প্ৰমোদ বড়ো, মই আৰু অধিক সময় দিব নোৱাৰি, মোৰ সময় শেষ হৈ গৈছে, প্ৰমোদ বড়ো আছিল কিন্তু মই আৰু সময় নাই, মোৰ সময় শেষ হৈ গৈছে, মই অনুষ্ঠানৰ পৰা বিদায় দিব ল'ব বিচাৰিছোঁ। এই অনুষ্ঠানৰ জৰিয়তে আমি নৱসাৰণে বিশ্বজিৎ দৈমাৰি দুয়োৰে বক্তব্য আপোনালোকক দেখুৱালোঁ, আমাৰ ইয়াৰ নিজস্ব ভিউ নাই, দৰ্শকে নিৰূপণ কৰিব যে এই সমস্যা কোনে সৃষ্টি কৰিছে, এই সমস্যা কেনেকৈ সমাধান হ'ব, মাত্ৰ আমি বিচাৰোঁ BTD শান্তি স্থাপন হওক, কিন্তু BTD জনজাতি অজনজাতি সকলোৱে সমমৰ্যাদা পাওক, সেইটোৱে বিচাৰোঁ। ইয়াকে অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ, ধন্যবাদ, শুভৰাত্রি।